Hello everyone, welcome to current affairs session of Azmal IAS Academy. আমি প্রত্যেক শুকুৰবাৰৰ পৰা শুকুৰবাৰলৈ প্ৰত্যেক সপ্তাহৰ যিখিনি ইম্পৰ্টেন্ট আপডেট যিখিনি কারেন্ট এফেয়ার্স সেইখিনি আমি কভাৰ কৰোঁ। যোৱা সপ্তাহত যিখিনি কারেন্ট এফেয়ার্স বা যিখিনি টপিকস বেছিকৈ নিউজত আছিলে সেই টপিকখিনি আজি আমি কভাৰ কৰিম। যিখিনি আমাৰ আহিবলগীয়া এক্সামবিলাকত এই কারেন্ট এফেয়ার্সখিনি আমাৰ কাৰণে উপযোগী হ'ব। যোৱা সপ্তাহত টপিকত থকা যোৱাবাৰত আমাৰ যি কারেন্ট এফেয়ার্সৰ নিউজত থকা প্ৰথমতে নিউজত আছিলে বৃন্দাবনী বস্ত্ৰ। এই অসম চৰকাৰৰ অতিকৈ এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত বা অতিকৈ এটা প্ৰশংসনীয় সিদ্ধান্ত তেখেতসকলে যি আমাৰ অসমৰ গুৰুজনাৰ অমৰ সৃষ্টি বৃন্দাবনী বস্ত্ৰক অসমলৈ উভতাই আনিব বিচাৰিছে। যি আমাৰ শংকৰদেৱৰ এক অমৰ সৃষ্টি য'ত আমাৰ অসমীয়া স্বাভিমান অসমীয়া জাতিৰ স্বাভিমান জড়িত হৈ আছে, সেই বস্ত্ৰখনি কিবা কাৰণত ব্ৰিটিছ মিউজিয়ামত আছিলে, তাৰ পৰা আমাৰ 2027ৰ শেষৰ ভাগলৈ অসমত প্ৰদৰ্শনী কৰিবৰ কাৰণে এই বস্ত্ৰভাগ অনা হ'ব। প্ৰথমত আমি বৃন্দাবনী বস্ত্ৰৰ বিষয়ে অলপমান চাম। তাৰপিছত অলপমান বেছিকৈ নিউজত আছিলে যোৱা সপ্তাহত হোৱাইট উইং উড ডাক, যিটো আমি অসমীয়াত দেওহাঁহ বুলি কওঁ, আমাৰ অসমৰ ষ্টেট বাৰ্ড। ঠিক আছে, দেওহাঁহৰ পপুলেশ্যন লাগাতাৰ ডিক্লাইন হৈ গৈ আছে। তাৰ ডিক্লাইন হোৱাৰ কাৰণ কি, কেনেকৈ আমি কনজাৰ্ভ কৰিব লাগে বা ইউজিং চাইণ্টিফিক মেথডছ, এইটোৰ বিষয়ে আমি অলপমান চাম। তাৰপিছত লাউখোৱা বিল, যিহেতু আমি জানো যে APSCৰ প্ৰশ্নবিলাকত ৱেটলেণ্ডছ ইম্পৰ্টেণ্ট ৱেটলেণ্ডছ ইন নিউজ এণ্ড লোকেশ্যনৰ কুৱেশ্যনবিলাক আহে। তো লাউখোৱা বিল বৰ্তমান বেছিকৈ তাত ইলিগেল ইমিগ্ৰেণ্টছবিলাক তাত বেছিকৈ বহি আছে। চৰকাৰে মেচিভ এভিকশ্যন ড্ৰাইভ তাত লৈছে, তাৰ বিষয়ে আমি অলপমান চাম। তাৰপিছত এটা আছাম ট্ৰিবিউনত আৰ্টিকেল আহিছিলে ক্লজ অফ দ্য আছাম একৰ্ড য়েট টু বি ইমপ্লিমেণ্টেড। যি আমি জানো 1979 to 1985লৈকে আমাৰ অসমত 6 বছৰীয়া এখন অসম আন্দোলন হৈছিলে, আছাম এজিটেশ্যনছ। আৰু আছাম এজিটেশ্যন ৱাজ এণ্ডেড বাই চাইনিং এ মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং বিটুইন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এণ্ড গভৰ্ণমেণ্ট অফ আছাম, যিখনক আমি কোৱা হয় আছাম একৰ্ড, যিখন চাইন কৰা হৈছিলে 15 আগষ্ট 1985। তাৰ বিষয়ে আমি অলপমান চাম। তাৰপিছত আমি সত্ৰীয়া ডান্সৰ বিষয়ে চাম, কাৰণ সত্ৰীয়া ডান্স যোৱা সপ্তাহত নিউজত আছিলে। কাৰণ সত্ৰীয়া ডান্সত সত্ৰীয়া যি ডান্স, ভাৰতৰ 8টা ক্লাছিকেল ডান্সৰ ভিতৰত সত্ৰীয়া ডান্স এটা ক্লাছিকেল ডান্স, যিটো আমাৰ অসমৰ সত্ৰত জন্ম হৈছিলে। শংকৰদেৱ গুৰুজনাৰ এক অমৰ সৃষ্টি সত্ৰীয়া ডান্স। আৰু এই সত্ৰীয়া ডান্সে 2000 চনত তোমালোকৰ পাইছিলে ক্লাছিকেল ডান্সৰ ষ্টেটাছ। 2000 চনৰ পৰা 2025 বছৰলৈকে চিলভাৰ জুবলি হ'ল। তো আমি সত্ৰীয়া ডান্সৰ বিষয়ে চাম অলপমান। তাৰপিছত গ্ল'বেল টিচাৰ্ছ এৱাৰ্ড 2025 কোনে পাইছে, কিহৰ কাৰণে পাইছে, এইখিনি আমি অলপ চাম। হৰ্ণবিল ফেষ্টিভেল, যিটো ডিচেম্বৰ মাহত প্ৰত্যেক বছৰে ডিচেম্বৰত অনুষ্ঠিত কৰা হয় নাগালেণ্ডত। ঠিক আছে, সেই হৰ্ণবিল ফেষ্টিভেলৰ বিষয়ে চাম, কি কি কাৰেণ্ট এফেয়াৰ্ছত আছে। নাগালেণ্ড ডেভেলপ এ নিউ হাই ইল্ডিং জিংগাৰ ভেৰাইটি, এইটোৰ বিষয়ে চাম। লুটুমাৰী ৰিজাৰ্ভ ফৰেষ্ট, তাতো বহুত বেছি ইলিগেল ইমিগ্ৰেণ্টছৰ বসস্থান হৈ পৰিছে, তাতো মেচিভ এভিকশ্যন ড্ৰাইভ চৰকাৰে চলাই আছে। বা আমাৰ নেচাৰ কেনেকৈ কনজাৰ্ভ কৰিব লাগে, কি ষ্ট্ৰেটেজি লগাব লাগে, এই গোটেইখিনি আমি চাম। তাৰপিছত কিৰণ তামুলী চিলড্ৰেন লিটাৰেচি এৱাৰ্ড 2025ত কোনে পাইছে, সেইখিনি চাম। তাৰপিছত শ্বহীদ স্মাৰক ক্ষেত্ৰ, যি অসম আন্দোলন হৈছিলে 1979 to 1985, তাত অসমৰ 855জন শ্বহীদ হৈছিলে। সেই যিটো আছাম এজিটেশ্যনছ, তাত 855জন অসমীয়াৰ শ্বহীদ হৈছিলে। আৰু তেখেতসকলৰ স্মৃতিত অসম চৰকাৰে শ্বহীদ স্মাৰক ক্ষেত্ৰ বনাই আছে গুৱাহাটীত। ঠিক আছে, তো তাৰ বিষয়ে আমি অলপমান চাম। প্ৰথমে আমি আজি প্ৰথম টপিক যিটো বৃন্দাবনী বস্ত্ৰৰ বিষয়ে অলপমান চাই লওঁ। অসম চৰকাৰৰ অতিকৈ এক প্ৰশংসনীয় পদক্ষেপ, যি আমাৰ বৃন্দাবনী বস্ত্ৰ, যি গুৰুজনাৰ এক অমৰ সৃষ্টি, যি শংকৰদেৱ গুৰুজনাৰ হাতত প্ৰাণ পাই উঠিছিলে, সেই বৃন্দাবনী বস্ত্ৰভাগ কালক্ৰমে গৈ মেলি এতিয়া বৰ্তমান ব্ৰিটিছৰ লণ্ডন মিউজিয়ামত আছে। সেই বস্ত্ৰভাগ আমাৰ অসমলৈ অনা ব্যৱস্থা কৰিছে অসম চৰকাৰে 2027 চনৰ শেষৰ ভাগলৈকে। এই বস্ত্ৰভাগ আমাৰ অসমত কিছু মাহৰ কাৰণে 17-18 মাহৰ কাৰণে অনা হ'ব, যাতে অসমীয়া মানুহে আমাৰ এই বস্ত্ৰখনিক আকৌ উপভোগ কৰিব পাৰে। নিউজ আছিলে দ্য আছাম গভৰ্ণমেণ্ট হেজ চাইন এ লোন এগ্ৰিমেণ্ট with the British Museum to bring back the historic Vrindavani Vastra for public display in Assam by the end of 2027. যিখন বৃন্দাবনী বস্ত্ৰ, এই বৃন্দাবনী বস্ত্ৰখন ব্ৰিটিছ মিউজিয়ামৰ পৰা আমাৰ ইয়াত কিছু মাহৰ কাৰণে 2027ত লৈ অহা হ'ব।
যাতে অসমীয়া মানুহে তাক চাব পাৰে মাৰ্কিং দ্য ফাৰ্ষ্ট হোম কামিং অফ দিছ প্ৰাইচলেছ টেক্সটাইল ইন অভাৰ এ চেঞ্চুৰী এই বৃন্দাবনী বস্ত্ৰখন আমাৰ খুব বেছি যোৱা মাহত নিউজত আছিল যোৱা সপ্তাহত বৃন্দাবনী বস্ত্ৰখনৰ কিনো হয় তাৰ বিষয়ে আমি অকণমান চাওঁ ডিউৰিং হিজ ষ্টে এট পাটবাউসী সত্ৰ ইন কোচ কিংডম নৰনাৰায়ণ এণ্ড চিলাৰাই ৰেচপেক্টফুলি আক্স শ্ৰীমন্ত শংকৰদেৱ টু নেৰেট দ্য কমপ্লিট ষ্টৰী অফ কৃষ্ণাছ চাইল্ডহুড ইন বৃন্দাবন আমি জানো যেন যি শংকৰদেৱে যি অসমত নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিলে নিউ বৈষ্ণৱাইট মুভমেণ্ট তেখেতে প্ৰচাৰ কৰিছিলে আণ্ডাৰ দ্য পেট্ৰনেছ অফ কোচ কিং নৰনাৰায়ণৰ কোৰ্টত থাকি তেখেতে গোটেই অসমত নৱবৈষ্ণৱ ধৰ্মটো তেখেতে প্ৰচাৰ কৰিছিলে আৰু একবাৰ যেতিয়া শংকৰদেৱে কৃষ্ণৰ ষ্টৰিবিলাক কৈ আছিল তেখেতে বৃন্দাবনত কেনেকুৱা আছিল কি কি লীলা কৰিছিলে তেতিয়া নৰনাৰায়ণ আৰু চিলাৰাই খুব আপ্লুত হৈ গ'ল ঠিক আছে চিলাৰাই আছিলে তোমালোকৰ কোচ কিংডমৰ কামাণ্ডাৰ ইন চিফ যি নৰনাৰায়ণৰ তেখেত ভায়েক ঠিক আছে ভাতৃ হয় তো আপ্লুত হৈ নৰনাৰায়ণ আৰু চিলাৰাই ৰিকুৱেষ্ট কৰিলে যে এই যিখন বৃন্দাবনী বস্ত্ৰ বা যিখন এইখন তোমাৰ কৃষ্ণৰ লীলাখিনি সেই লীলাখিনিক যদি চিত্ৰ আকাৰে যদি ক'ৰবাত আঁকি দেখুৱাব পাৰে সেই হেৰিয়াৰ ৰিকুৱেষ্টটো মানি শ্ৰীমন্ত শংকৰদেৱে নৰনাৰায়ণৰ ৰিকুৱেষ্টটো মানি ডিপলি প্লিজ বাই হিজ নেৰেশ্যন দ্য ৰয়েল ব্ৰাদাৰ্ছ হাম্বলি ৰিকুৱেষ্ট হিম টু প্ৰেজেণ্ট দ্য বৃন্দাবনী এপিছ'ডছ ইন এ ভিজুৱেল আৰ্ট ফৰ্মত দিব ক'লে লিডিং টু দ্য ক্ৰিয়েশ্যন অফ বৃন্দাবনী বস্ত্ৰ তাৰপিছতে আণ্ডাৰ দ্য গাইডেন্স অফ শংকৰদেৱ বৃন্দাবনী বস্ত্ৰখন প্ৰস্তুত কৰি তোলা হৈছিলে দ্য বৃন্দাবনী বস্ত্ৰ ইজ এ 16th century silk textile depicting the life of Lord Krishna in বৃন্দাবন কৃষ্ণৰ যিখিনি বৃন্দাবনৰ যিখিনি লীলা সেইখিনি তাত ষ্টৰিখিনি সেই বস্ত্ৰখনত ডেপিক্ট কৰা হৈছিলে অংকন কৰা হৈছিলে ইট ৱাজ ক্ৰিয়েটেড আণ্ডাৰ দ্য গাইডেন্স অফ শ্ৰীমন্ত শংকৰদেৱ এট দ্য ৰিকুৱেষ্ট অফ কোচ কিং নৰনাৰায়ণ এণ্ড হিজ ব্ৰাদাৰ চিলাৰাই এই বৃন্দাবনী বস্ত্ৰখন প্ৰস্তুত কৰিছিলে আণ্ডাৰ দ্য গাইডেন্স অফ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰীমন্ত শংকৰদেৱক এই কামটো কৰিবৰ কাৰণে ৰিকুৱেষ্ট কোনে কৰিছিলে কোচ কিং নৰনাৰায়ণ আৰু তেখেতৰ ভায়েক চিলাৰাই কি ফিচাৰ্ছ বৃন্দাবনী বস্ত্ৰখনৰ কি কি ইম্পৰ্টেণ্ট ফিচাৰ্ছ আছে ওভেন বাই ৱেভাৰ্ছ অফ টাটিকুচি বৰপেটা এলং উইথ এ মাষ্টাৰ ৱেভাৰ গোপাল লেটাৰ অনাৰ্ড উইথ এ মথুৰা দাস বুঢ়াহাটা আমাৰ এই যিখন বৃন্দাবনী বস্ত্ৰখন এখন প্ৰস্তুতি কৰি উলিয়াইছিলে টাটিকুচি নামৰ এই বৰপেটাৰ গাঁৱৰ কিছু শিপিনীয়ে আৰু সেই শিপিনীসকলক লিড কৰিছিলে গোপাল মথুৰা দাস বুঢ়াহাটা ঠিক আছে আণ্ডাৰ দ্য যিখন ইয়াৰ আমাৰ যি মেইন মথুৰা দাস বুঢ়াহাটাৰ তেখেতৰ নেতৃত্বত বাকী শিপিনীসকলে লগ লাগি এই বৃন্দাবনী বস্ত্ৰখন তৈয়াৰ কৰি তুলিছিলে ৱেভ আণ্ডাৰ দ্য ছুপাৰভিজন অফ শংকৰদেৱ এণ্ড মাধৱদেৱ আৰু এই বৃন্দাবনী বস্ত্ৰখন শংকৰদেৱ আৰু মাধৱদেৱৰ ছুপাৰভিজনত তেখেতসকলৰ তত্ত্বাৱধানত এই বৃন্দাবনী বস্ত্ৰখন বৈ উলিয়াইছিলে আণ্ডাৰ মাধৱদেৱ ছুপাৰভিজন এবাউট 4 inches অফ দ্য এক্সট্ৰা ক্লথ কুড বি মেড ইন ওৱান ডে এবাৰ যেতিয়া মাধৱদেৱে সেই বস্ত্ৰখনিক চাব গৈছিলে কিমান তাৰ কাম আগবাঢ়িছে আৰু মাধৱদেৱৰ ৰিকুৱেষ্টত বা মাধৱদেৱৰ এডভাইজত বস্ত্ৰখনি আৰু 4 ইঞ্চি ডাঙৰ কৰিকে আমাৰ এই যিখিনি টাটিকুচি গাঁৱৰ যিখিনি শিপিনীসকলে আৰু 4 ইঞ্চি ডাঙৰ কৰি বস্ত্ৰভাগী গঢ় দিছিলে ক্ৰিয়েটিং ইউজিং দ্য লেয়াৰ লাম্পাছ ৱেভিং টেকনিক হুইচ ৰিকুৱাৰ 2 ৱেভাৰ্ছ ৱৰ্কিং চাইমলটেনিয়াছলি আৰু এই যিখন বৃন্দাবনী বস্ত্ৰখন যিখন গঢ় দিয়া হৈছিলে বাই ইউজিং এ টেকনিক কল লাম্পা ৱেভিং টেকনিকত শিপিনীসকলে দুজন শিপিনীয়ে চাইমলটেনিয়াছলি একেৰাহে দুইফালে তেখেতসকলে বৈ থাকে ঠিক আছে অৰিজিনেলি 120 cubits লং এণ্ড 60 cubits ব্ৰড crafted as 15 separate silk panels later stitched together and it took about 6 months to finish the weaving আৰু এই বৃন্দাবনী বস্ত্ৰখন গঢ় দিবলৈ 6 মাহতকৈ বা 6 মাহ সময় লাগিছিলে শিপিনীসকলক আৰু এই যিখিনি শিপিনীসকলক লিড কৰি আছিলে তেখেত আছিলে মথুৰা দাস বুঢ়াহাটা ঠিক আছে ডিজাইনছ ৱেৰ উইভেন উইথ এ লাৰ্জ ভেৰাইটি অফ কালাৰ থ্ৰেডছ লাইক ৰেড হোৱাইট ব্লেক য়েল্লো গ্ৰীণ এইসকলৰ কালাৰ তাত দিয়া হৈছিলে যেতিয়া বৃন্দাবনী বস্ত্ৰখন বোৱা হ'ল এণ্ড ইট ৱাজ প্ৰেজেণ্টেড টু চিলাৰাই যি কামাণ্ডাৰ ইন চিফ আছিলে কোচ আৰ্মিৰ ঠিক আছিল নৰনাৰায়ণৰ ভায়েকক তেখেতে প্ৰেজেণ্ট কৰিলে শংকৰদেৱ আৰু মাধৱদেৱে তাৰপিছত চিলাৰাই এই বস্ত্ৰখনি ৰাখে মধুপুৰ সত্ৰ য'ত কোচবিহাৰত যিখন মধুপুৰ সত্ৰ আছে য'ত শংকৰদেৱে শেষৰ ভাগৰ সময়খিনিত ইয়াতে কটাইছিলে শংকৰদেৱ স্পেণ্ড হিজ লাষ্ট পাৰ্ট অফ হিজ লাইফ ইন দিছ সত্ৰ ঠিক আছে এই সত্ৰখনত চিলাৰাই প্ৰিজাৰ্ভ কৰি ৰাখিছিলে এ চিম্বল অফ আছামিজ বৈষ্ণৱ স্পিৰিচুৱেলিটি
আৰ্টিষ্টিক এক্সিলেঞ্চ এণ্ড কালচাৰেল ফিউজন। এই বৃন্দাবনী যিখন বস্ত্ৰ সেইখন অসমীয়া বৈষ্ণৱ ধৰ্মৰ যিটো স্পিৰিচুৱেলিটি তাক ছিগনিফাই কৰে, আৰু সেইটো সময়ত যিটো আৰ্টিষ্টিক এক্সিলেঞ্চ আমাৰ সেই শিপিনীসকলৰ যি আৰ্টিষ্টিক টেকনিক্স বা স্কিল সেইটো তাত আমি দেখা পাওঁ, আৰু এইটো এটা অসমীয়া জাতিৰ এটা আপৰুগীয়া সম্পদ বা গুৰুজনাৰ অমৰ সৃষ্টি। তাৰপিছত কালক্ৰমে অসমতে আছিলে, মধুপুৰ সত্ৰত আছিলে। তাৰপিছত ইট ইজ বিলিভ টু বেন ট্ৰেভেল ফ্ৰম আছাম টু তিব্বত। কালক্ৰমে গৈ মেলি এই বৃন্দাবনী বস্ত্ৰভাগ গৈ পায় তিব্বতত। এই তিব্বতত থাকোঁতেই তিব্বতত যায়, তাৰপিছত ভূটানত পায়, ঠিক আছে। সেইটো সময়তে কিছুমান ব্ৰিটিছ মাৰ্চেণ্টে বা যিখিনি ব্ৰিটিছ এক্সপ্ল'ৰাৰ মাৰ্চেণ্টছ ইউৰোপিয়ান মাৰ্চেণ্টে সেইটো কালেক্ট কৰে ইন 19 to 20 চেঞ্চুৰী, আৰু তেখেতসকলে কালেক্ট কৰি তেখেতসকলে 1904ত ব্ৰিটিছ মিউজিয়ামক ট্ৰান্সফাৰ কৰে, ঠিক আছে। বৃন্দাবনী বস্ত্ৰখন প্ৰথমতে মধুপুৰ সত্ৰত আছিলে, তাৰপিছত কালক্ৰমে এইখন গৈ মেলি তিব্বত পায়, তিব্বতৰ পৰা গৈ নেপাল পায়, নেপালৰ পৰা ভূটান পায়, আৰু তেতিয়াই কিছুমান ইউৰোপিয়ান মাৰ্চেণ্টৰ হাতত এই বৃন্দাবনী বস্ত্ৰখন লাগে, আৰু তেখেতসকলে নি মেলি এখন ব্ৰিটিছ মিউজিয়ামত সংৰক্ষণ কৰিছিলে 1904 চনত, ঠিক আছে। The biggest fragments of Vaishnava's textile are on display in the Museum of London and Paris. The British Museum have agreed to lend the Vastra for 18 months. Contingent of Assam building a state-of-art museum meeting global conservation standard in area where the state has historically lacked. এটা আমাৰ অসম চৰকাৰে আমাৰ যি লণ্ডন গভৰ্ণমেণ্ট যি ব্ৰিটিছ গভৰ্ণমেণ্টৰ লগত এখন চুক্তি স্বাক্ষৰ কৰিছে, য'ত ব্ৰিটিছ গভৰ্ণমেণ্টে আমাৰ এই বস্ত্ৰখনি অসমলৈ আনিবলৈ দিব 18 মাহৰ কাৰণে। তাৰ কাৰণে কিন্তু অসম চৰকাৰে কিছুমান গুৰুত্বপূৰ্ণ এটা ভাল মিউজিয়াম বনাব লাগিব, যাতে সেই বৃন্দাবনী বস্ত্ৰখনত একো ৱেষ্ট নহয় বা একো প্ৰব্লেম নাহে, যাতে ডেষ্ট্ৰয় হ'ব নোৱাৰে, ভালকৈ সংৰক্ষণ কৰি ৰাখিব পাৰে অসমত থাকোঁতে, তাৰ কাৰণে এটা ভাল মিউজিয়াম প্ৰস্তুত কৰি উলিয়াব লাগিব, ঠিক আছে। তো ইয়াত আমাৰ এটা প্ৰিলিমছ স্পেচিফিক কুৱেশ্যন দিয়া আছে, তোমালোকে কৰি চাবা। বুজি পালা বৃন্দাবনী বস্ত্ৰ? তাৰপিছত নেক্সট যিটো নিউজত আছিলে সেইটো হৈছে হোৱাইট উইং উড ডাক, যি অসমীয়াত কোৱা হয় দেওহাঁহ, ঠিক আছে। দেওহাঁহ অসমৰ আমাৰ ষ্টেট বাৰ্ড হয়। APSC তেনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আমি প্ৰায়েই দেখিব পাওঁ। যোৱাবাৰৰ তাৰ আগৰবাৰ প্ৰশ্ন সুধিছিলে অসমৰ ষ্টেট বাৰ্ড কি, অসমৰ ষ্টেট এনিমেল কি, অসমৰ ষ্টেট এন্থেম কি, তেনেকুৱা ধৰণৰ কুৱেশ্যন আমি দেখিব পাওঁ। দ্য হোৱাইট উইং উড ডাক লোকেলি ন'ন এজ দেওহাঁহ, আৰু আমি অসমীয়াত ইয়াক দেওহাঁহ বুলি কোৱা হয়, ইজ ওৱান অফ দ্য আছাম মষ্ট ডিষ্টিংটিভ ৱাইল্ড লাইফ স্পেচিছ এণ্ড হেজ বিন ষ্টেট বাৰ্ড অফ আছাম সিন্স 2003, আৰু তোক অসমৰ ষ্টেট বাৰ্ড কেতিয়া ডিক্লেয়াৰ কৰা হৈছিলে? ইন দ্য ইয়াৰ 2003, ঠিক আছে, এইটো মনত ৰাখিবা। দ্য বাৰ্ড ইজ কল দেওহাঁহ ইন আছামিজ owing with ghostly call. In India, this species can only be found in the northeast states. এইটো এটা গুৰুত্বপূৰ্ণ ফেক্টছ, যেন এই দেওহাঁহটো আমাৰ অকল নৰ্থ ইষ্টৰ কিছু ৰাজ্যতহে দেওহাঁহটো পোৱা যায়। It is a large, rare and endangered species of duck found in freshwater wetlands and dense tropical forest. যিবিলাক ডেন্স ট্ৰপিকেল ফৰেষ্ট বা ফ্ৰেছ ৱাটাৰ ৱেটলেণ্ডছবিলাকত এই আমি দেওহাঁহটো পোৱা যায়। কিন্তু ইয়াত কিছুমান অকণমান দেওহাঁহৰ আমাৰ যিখিনি আমাৰ প্ৰব্লেম দেখা পাইছোঁ, ৰিচেণ্টলি ফিল্ড ছাৰ্ভে বাই দ্য ৱাইল্ড লাইফ ট্ৰাষ্ট অফ ইণ্ডিয়া ইন আছাম এণ্ড অৰুণাচল প্ৰদেশ ইণ্ডিকেট ডেট বেয়াৰলি 300 ইণ্ডিভিজুৱেলছ ছাৰ্ভাইভ ইন নৰ্থ ইষ্ট ইণ্ডিয়া। এই অতিকৈ দুখ লগা খবৰ, যি ৱাইল্ড লাইফ ট্ৰাষ্ট অফ ইণ্ডিয়া তেখেতসকলে ছাৰ্ভেত আমাৰ ওলাইছে যেন অসম বা নৰ্থ ইষ্টক ধৰি অকল 300টাহে এতিয়া প্ৰজাতি মাত্ৰ বাচি আছে, ঠিক আছে। কনজাৰ্ভেশ্যন আনোৱাৰুদ্দিন চৌধুৰী এষ্টিমেটেড ডেট পপুলেশ্যন ইন আছাম মে বি লেছ দেন 200, এ ষ্টিপ ডিক্লাইন ফ্ৰম এবাউট 350 বাৰ্ডছ ইন 1990। আৰু এখেত যিজন কনজাৰ্ভেশ্যনিষ্ট আনোৱাৰুদ্দিন চৌধুৰী, তেখেতৰ মতে অসমত এতিয়া 200ৰো তলত দেওহাঁহ আছে, মাত্ৰ 200 দেওহাঁহ আমাৰ অসমত নাই, তাৰ তলত আছে। আৰু যিটো এসময় 1990ৰ পৰা 1990 চনত এইটো 350টা আছিলে কাউণ্ট কৰোঁতে, এতিয়া আমাৰ অসমত হৈ গৈছে 200ৰ তলত। এইটো এটা খুব চিন্তনীয় বিষয়। আৰু এই যিখন আমাৰ এই চৰাইটোক আমি কেনেকৈ সংৰক্ষণ কৰিব লাগে, কেনেকৈ আমি তেখেতৰ প্ৰজাতি আৰু বঢ়াব লাগে, তাৰ বিষয়ে অলপমান চিন্তা কৰিব লাগে। এই যি দেওহাঁহ জেনেৰেলি ক'ত পোৱা যায়? আমাৰ অসমৰ চবতকৈ বেছি দেওহাঁহ পোৱা যায় দিহিং পাটকাই নেশ্যনেল পাৰ্কত, ঠিক আছে। ক'ত পায় এইটো মনত ৰাখিবা। দিহিং পাটকাই নেশ্যনেল পাৰ্কত পোৱা যায়, তাৰ উপৰি আপাৰ দিহিং ৰিজাৰ্ভ ফৰেষ্টত পোৱা যায় ইন তিনচুকীয়া, নামেৰি নেশ্যনেল পাৰ্কতো কিছুমান পোৱা যায়। তাৰপিছত স্মল স্কেটাৰ্ড পপুলেশ্যন অকাৰ্ড ইন সোণাই ৰূপাই, হলংপাৰ গিবন চেঞ্চুৰী, নাম্বৰ,
ডুমডুমা এণ্ড তৰাণী ডাঙৰি এইখিনি অঞ্চলত আমি জেনেৰেলি হোৱাইট উইং উড ডাকখিনি পাওঁ ঠিক আছে সবতকৈ বেছি হোৱাইট উইং ডাক পাওঁ আমি দিহিং পাটকাই নেশ্যনেল পাৰ্ক আৰু নামেৰি নেশ্যনেল পাৰ্কত ঠিক আছে এই স্পেচিছটো কিয় ডিক্লাইন হৈ আছে ডিক্লাইন হোৱাৰ কাৰণ হৈছে destruction and degradation of forest wetlands ঠিক আছে যি মানুহে লাগাতাৰ আমাৰ যিখিনি ফৰেষ্ট ৱেটলেণ্ডছখিনি ডেষ্ট্ৰয় কৰি গৈ আছে ডিগ্ৰেড কৰি গৈ আছে তাৰ উপৰি পলিউশ্যন এণ্ড ডিষ্টাৰ্বেঞ্চ ইন ব্ৰিডিং এৰিয়াছ যিখিনি তেখেতসকলৰ ব্ৰিডিং এৰিয়াছ প্ৰজন্ম বঢ়োৱা এৰিয়া সেই এৰিয়াখিনিত পলিউশ্যনছ বা ডিষ্টাৰ্বেঞ্চ হৈ আছে তাৰ উপৰি ডিফৰেষ্টেশ্যন এণ্ড লজিং হাণ্টিং এণ্ড এগ কালেকশ্যন এইবিলাক সমস্যাৰ কাৰণে আমাৰ দেওহা অসমৰ ঐতিহ্য এই দেওহাৰ পপুলেশ্যন বৰ্তমান কমি গৈ আছে তাৰ কাৰণে কনজাৰভেশ্যন মেজাৰ্ছ কি ল'ব লাগে আমি এটা ভাল টেকনিকেলি ষ্টাডি কৰি এটা চাইণ্টিফিক কনজাৰভেশ্যন মেথড ল'ব লাগে যাতে দেওহাটোক আমি সংৰক্ষণ কৰিব পাৰোঁ আৰু তেখেতৰ প্ৰজাতি আমি বঢ়াব পাৰোঁ দ্য কাৰেণ্ট WTI project aims to bring sufficient information, scientific information gave and develop a long-term recovery plan with forest department and local communities. আমি forest department, আমি local communities or log lagi, আমি এটা long-term scientific আমি এটা solution উলিয়াব লাগে যাতে আমি দেওহাৰ পপুলেশ্যনখিনি আমি ৰক্ষা কৰিব পাৰোঁ। India's conservation framework including Wildlife Protection Act 1972 and the creation of protected areas offer legal backing. The designation of Deoha as the state bird further emphasizes Assam commitment to saving this unique species. আমি এই দেওহা সংৰক্ষণ কৰিবৰ কাৰণে আৰু পপুলেশ্যন বঢ়াবৰ কাৰণে যিখিনি লোকেল কমিউনিটিজ আছে ঠিক আছে ফৰেষ্ট ডিপাৰ্টমেণ্ট তেখেতসকলৰ লগত এটা ইণ্টিগ্ৰেটেড পলিচি বনাই চাইণ্টিফিক পলিচি বনাই আমি যাতে এই দেওহাটোক প্ৰটেক্ট কৰিব পাৰোঁ সংৰক্ষণ কৰিব পাৰোঁ আৰু ইয়াৰ প্ৰজাতি বঢ়াব পাৰোঁ তাৰ বিষয়ে আমি চিন্তা কৰিব লাগে তাৰ ওপৰত দেওহাঁহৰ ওপৰত এটা প্ৰিলিম স্পেচিফিক কুৱেশ্যন দিয়া হৈছে তোমালোকে সলভ কৰি চাবা তাৰপিছত আৰু এখন বিল নিউজত আছিলে ৱেটলেণ্ড সেইখন হৈছে লাউখোৱা বিল পাই ৱেটলেণ্ডবিলাকৰ লোকেশ্যনবিলাক সোধে কোনটো ৱেটলেণ্ড যেনেকৈ ধীৰ বিল ক'ত আছে উৰপাত বিল ক'ত আছে ঠিক আছে দীপৰ বিল ক'ত আছে চান্দুবি বিল ক'ত আছে এইবিলাক সোধা দেখা যায় তো সেইবিলাক যিবিলাক বিল নিউজত থাকে সেইবিলাকে এক্সামত সোধে তো মনত ৰাখিবা তোমালোকে লাউখোৱা বিল য'ত আছে হিষ্টৰিক লাউখোৱা বিল অফ গৌৰীপুৰ ধুবুৰী আৰু এইখন আছে গৌৰীপুৰত ইয়াত কনফিউজন হ'ব নালাগে যেন লাউখোৱা এখন ৱাইল্ড লাইফ চেঞ্চুৰীও আছে সেইখন শোণিতপুৰত অৱস্থিত ঠিক আছে লাউখোৱা ৱাইল্ড লাইফ চেঞ্চুৰী আৰু লাউখোৱা বিল দুইটা বেলেগ One a vibrant wetland ecosystem and a cradle of Gwalporia folk song is today facing severe degradation due to encroachment. এই যিখন আমাৰ এই লাউখোৱা যিখন বিল এখন আমাৰ অসমৰ এগৰাকী গোৱালপাৰা সংগীতৰ বিখ্যাত মহিলা তেখেতৰ নাম হৈছে প্ৰতিমা পাণ্ডে বৰুৱা আৰু তেখেতৰ আবেগো এই বিলখনৰ লগত জড়িত হৈ আছে কাৰণ তেখেতৰ ঘৰ যিহেতু এই বিলখনৰ পাৰতে তেখেতে বহুতখিনি সৃষ্টিশীল কাম এই বিলখনৰ বা সৌন্দৰ্য উপভোগ কৰি তেখেতে গোৱালপৰীয়া লোকগীতক এক নতুন আভাস দিছিলে কিন্তু বৰ্তমান এই বিলখনত বহুত বেছি সমস্যা দি আছে এনক্ৰোচমেণ্ট ইলিগেল সেটেলাৰ্ছ ঠিক আছে দ্য বিল হোল্ড ডিপ ইমোশ্যনেল এণ্ড কালচাৰেল ছিগনিফিকেঞ্চ বিকজ ইট ইনস্পায়াৰ্ড পদ্মশ্ৰী প্ৰতিমা পাণ্ডে বৰুৱা ঠিক আছে প্ৰতিমা পাণ্ডে বৰুৱা তেখেত এগৰাকী গোৱালপাৰা লোকসংগীতৰ গায়িকা হয় ঠিক আছে যি যিখিনি ফ'ক মিউজিক অসমত পপুলাৰাইজ কৰাত তেখেতৰ এক গুৰুত্বপূৰ্ণ ভূমিকা আছে আৰু তেখেত অসমৰ প্ৰথমগৰাকী মহিলা যিয়ে সংগীত নাটক একাডেমী এৱাৰ্ড পাইছিলে অসমৰ প্ৰথমগৰাকী মহিলা তেখেতে যোনে সংগীত নাটক একাডেমী বঁটা পাইছিলে দ্য লিজেণ্ডাৰী কুইন অফ গোৱালপৰীয়া ফ'ক মিউজিক হুজ ছংছ ভিভিডলি ডেছক্ৰাইব ইট নেচাৰেল চাৰ্ম আৰু তেখেতে বহুতখিনি এই বিলক লৈ বা এই বিলত বহি উপভোগ কৰি মনোমোহা দৃশ্য উপভোগ কৰি তেখেতে বহুতখিনি সৃষ্টিশীল কাম কৰিছিলে প্ৰতিমা পাণ্ডে বৰুৱা 1934 তেখেতৰ জন্ম আৰু 2002 চনত তেখেতৰ মৃত্যু ৱাজ এ লিজেণ্ডাৰী ফ'ক ছিংগাৰ ফ্ৰম আছাম চেলিব্ৰেটেড এজ দ্য এম্প্ৰেছ অফ গোৱালপৰীয়া লোকগীত ঠিক আছে বা তেখেতক কেতিয়াবা পপুলাৰলি হস্তিৰ কন্যা নামেৰেও তেখেতক জনা যায় বৰ্ন ইন টু এ ৰয়েল ফেমিলি অফ গৌৰীপুৰ ৰাজ ষ্টেটছ ইন ধুবুৰী ডিষ্ট্ৰিক্ট চি প্লেড এ পাইভটেল ৰোল ইন প্ৰিজাৰ্ভিং এণ্ড পপুলাৰাইজিং গোৱালপাৰা ফ'ক মিউজিক আৰু তেখেতৰ প্ৰচেষ্টাত গোৱালপৰীয়া লোকগীতে এক নতুন প্ৰাণ পাইছিলে জিনিয়াৰ ৰুটেড ইন দ্য লাইফ ইম'শ্যনছ এণ্ড লেণ্ডস্কেপ অফ ৱেষ্টাৰ্ণ আছাম যি গোৱালপৰীয়া লোকগীত তেখেতসকলৰ মানুহখিনিৰ ইম'শ্যনছ লাইফ ষ্ট্ৰাগলছ এণ্ড যিখিনি ৱেষ্টাৰ্ণ আছামৰ যি সংস্কৃতি তাৰ ওপৰত বেছ কৰি এই লোকগীতসমূহ গোৱা হয় প্ৰতিমা পাণ্ডে বৰুৱা ৱাজ এৱাৰ্ডেড দ্য পদ্মশ্ৰী এৱাৰ্ড ইন 1998 ফৰ হাৰ ইমিনছ কণ্ট্ৰিবিউশ্যন টু ইণ্ডিয়ান ফ'ক মিউজিক
আৰু এইগৰাকী প্ৰতিমা পাণ্ডে বৰুৱা ডাঙৰীয়ানীক অসম ভাৰত চৰকাৰে পদ্মশ্ৰী এৱাৰ্ডেৰে সন্মানিত কৰিছিলে ইন দ্য ইয়াৰ 1998 ফৰ হাৰ ইমিন্স কণ্ট্ৰিবিউশ্যন ইন দ্য ফিল্ড অফ ফ'ক মিউজিক অফ আছাম স্পেচিয়েলি গোৱালপৰীয়া লোকগীত ঠিক আছে ইয়াত নিউজত আছিলে তোমালোকে মনত ৰাখিবা লাউখোৱা বিল ক'ত অৱস্থিত লাউখোৱা বিল ইট ইজ লোকেটেড ইন গৌৰীপুৰ ৰিজনছ ফৰ ডিক্লাইন কিয় ডিক্লাইন হৈছে লেক অফ চাইণ্টিফিক ৱেটলেছ মেনেজমেণ্ট এক্সিলাৰেটেড ইন ইক'লজিকেল ডিক্লাইন আমাৰ চাইণ্টিফিক মেথডত আমি ৱেটলেণ্ডবিলাক কনজাৰ্ভ কৰিব পৰা নাই এনক্ৰচমেণ্ট বাঢ়ি গৈ আছে যিহেতু ৱেটলেণ্ডক কোৱা হয় কিডনী অফ দ্য এনি ইক'চিষ্টেম ঠিক আছে ইলিগেল এনক্ৰচমেণ্ট হৈ আছে এক্সপ্লইটেশ্যন কৰি আছে যিখিনি মাছমৰীয়াসকলে তাত লাগাতাৰ এক্সপ্লইটেশ্যন কৰি আছে এইবিলাক কাৰণৰ কাৰণে এই ৱেটলেণ্ডখন ডিগ্ৰেড হৈ গৈ আছে তাৰ কাৰণে আমি কি কৰিব লাগে হাউ টু ৰিভাইভ দিছ লেণ্ড এইখন আমি ৱেটলেণ্ডখন আমি কেনেকৈ ৰিভাইভ কৰিব পাৰোঁ একুৱাৰ্ড দ্য বিল চিমিলাৰ টু দ্য ইকুৱেশ্যন অফ হাৱা মহল এট গৌৰীপুৰ আৰু যি প্ৰতিমা পাণ্ডে বৰুৱাৰ এনচিষ্টৰেল হোম যিখন এখন বিখ্যাত হাৱা মহল ঠিক আছে এই হাৱা মহলখন অসম চৰকাৰে সংৰক্ষণ কৰিবৰ কাৰণে মানে তেখেতসকলে লৈছে অসম চৰকাৰে লৈছে ঠিক তেনেধৰণে আমি যদি এই বিলখনো যদি আমি ল'ব পাৰোঁ সংৰক্ষণ কৰিব পাৰোঁ বাই চাইণ্টিফিক টেকনিক্স তেতিয়া হয়তো এই বিলখন আমি ফিউচাৰত বচাব পাৰিম Restore and wetland through scientific conservation under frameworks like Wetland Conservation and Management Rules 2017. Develop as a cultural ecological heritage site. আমি এই যিটো এই যিখন বিল ঠিক আছে এই বিলখনক আমি এখন ইকোলজিক্যাল সাইট হিচাপে আমি ডেভেলপ কৰিব লাগে এইখিনি পদক্ষেপ যদি আমি হাতত লওঁ এই বিলখনক আমি সংৰক্ষণ কৰিব পাৰিম বা আমি বচাব পাৰিম ঠিক আছে তাৰ পৰা আৰু এটা আৰ্টিকেল অসম ট্ৰিবিউনত আহিছিলে যেন ক্লজেছ অফ দ্য আছাম একৰ্ড ইয়েট টু বি ইমপ্লিমেণ্টেড কিখিনি ক্লজ আমাৰ অসম যিহেতু এইখন আৰ্টিকেল আহিছিলে আছাম ট্ৰিবিউনত তো আমাৰ অসমৰ কিখিনি অসম আমি জানো যেন 1979 ঠিক আছে 1979ৰ পৰা 1985লৈকে অসমত হৈছিলে অসম আন্দোলন আছাম এজিটেশ্যনছ এইটো এটা 6 বছৰীয়া আন্দোলন আছিলে ঠিক আছে এগেইনষ্ট দ্য ইলিগেল ইমিগ্ৰেণ্টছ হু এণ্টাৰ্ড ইন টু আছাম ঠিক আছে অসমৰ বিদেশী সমস্যাক লৈ এই 6 বছৰ জোৰা আন্দোলন চলিছিলে আৰু এই আন্দোলনটোৰ শেষ হয় ইন 1985 আৰু সেইটো সময়ত এখন ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ লগত এখন চুক্তি সাইন হয় সেই চুক্তিখনৰ নাম হৈছে ঐতিহাসিক অসম চুক্তি ঠিক আছে তাৰ বিষয়ে আমি অলপমান চাওঁ তাত বহুতখিনি ক্লজ আছিলে বহুতখিনি দফা আছিলে সেই বহুতখিনি দফাৰ এতিয়াও আৰ্টিকেলটোত অহা মতে বহুতখিনি এতিয়াও তাত মানে আমি সেই দফাখিনি আমি সম্পূৰ্ণ কৰিব পৰা নাই সেই দফাখিনিৰ যিখিনি ৰিকুৱাৰমেণ্টছ ফুলফিল কৰিব আমি পৰা নাই কিয় নিউজত আছিলে মোৰ দেন 3 ডিকেডছ আফটাৰ দ্য আছাম একৰ্ড ৱাজ চাইন অন 15 আগষ্ট 1985 এই অসম একৰ্ড কেতিয়া চাইন কৰা হৈছিলে 15 আগষ্ট 1985 য'ত অসমৰ 855 জন মানুহৰ শ্বহীদ হৈছিলে আৰু তেখেতসকলৰ স্মৃতি এটা ৰিচেণ্টলি অসম চৰকাৰে শ্বহীদ স্মাৰক ক্ষেত্ৰ বনাই আছে ক্ৰুচিয়েল প্ৰমিছেছ স্পেচিয়েলি দ'জ অন দ্য ডিটেকশ্যন অফ ফৰেনাৰ্ছ border security and constitutional safeguard for the indigenous people of Assam এই যিখন এগ্ৰিমেণ্ট মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং যিখন ভাৰত চৰকাৰৰ লগত হৈছিলে তাত কোৱা হৈছিল যেন অসমীয়া মানুহক কনষ্টিটিউশ্যনেল ছেফগাৰ্ড দিয়া হ'ব ইলিগেল যিখিনি ইমিগ্ৰেণ্টছ তেখেতসকলক ডিপৰ্ট কৰা হ'ব ডিটেক্ট কৰা হ'ব এণ্ড ডিপৰ্ট কৰা হ'ব আৰু আমাৰ যি ফৰেনাৰ ইছ্যুটো ষ্ট্ৰিক্টলি হেণ্ডেল কৰা হ'ব বৰ্ডাৰ ছিকিউৰিটিটো এনচিয়'ৰ কৰা হ'ব আৰু অসমীয়া মানুহক সাংবিধানিক ৰক্ষা কৱচ দিয়া হ'ব ৰিচেণ্টলি অসম চৰকাৰে এখন কমিটিও বনাইছে জাষ্টিছ বিপ্লৱ শৰ্মা কমিটি এণ্ড আছাম ৰিচেণ্ট ষ্টেপছ টু অপাৰেশ্যনেলাইজ ক্লজ 6 হেভ ব্ৰট দ্য আনফিনিছ ক্লজ বেক ইন টু দ্য পাব্লিক ডিবেট ৰিচেণ্টলি এই অসম চৰকাৰ যি ক্লজ 6 সেইটোক ইমপ্লিমেণ্ট কৰিবৰ কাৰণে এখন কমিটি বনাইছিলে আণ্ডাৰ দ্য হেড অফ জাষ্টিছ বিপ্লৱ শৰ্মা কমিটি আৰু তেখেতৰ বহুতখিনি ৰিকমেণ্ডেশ্যন তেখেতে দিছিলে তাৰে বহুতখিনি ৰিকমেণ্ডেশ্যন চৰকাৰে লৈছে আৰু কিছুমান ৰিকমেণ্ডেশ্যন ইয়েট টু বি ফুলফিল তো সেই আৰ্টিকেলটোত সেয়াই দিয়া আছে কি ৰিকমেণ্ডেশ্যন চৰকাৰে কৰিছিলে আৰু কি এতিয়ালৈকে ফুলফিল হোৱা নাই আমি যদি বেকগ্ৰাউণ্ডটো চাওঁ দ্য আছাম একৰ্ড ৱাজ দ্য মেমৰেণ্ডাম অফ ছেটেলমেণ্ট চাইন অন আগষ্ট 15 1985 অসম একৰ্ড কেতিয়া চাইন কৰা হৈছিলে আগষ্ট 15 1985 that brought an end of 6-year long violent anti-foreigner or Assam movement in 1979 to 1985 অসমত যি 6 বছৰ জোৰা যি আন্দোলন হৈছিল এগেইনষ্ট দ্য ইলিগেল ইমিগ্ৰেণ্টছ সেইখনক খতম কৰিছিলে এই চুক্তিখনত সেই মুভমেণ্টটোক ৰখাইছিলে ইট ৱাজ চাইন বাই দ্য চেণ্টাৰ ভাৰত চৰকাৰ আছাম গভৰ্ণমেণ্ট উইথ দ্য অল আছাম ষ্টুডেণ্ট ইউনিয়ন এণ্ড অল আছাম গণসংগ্ৰাম পৰিষদ অসমৰ পৰা
দুটা সেইটো সময়ত প্ৰেছাৰ গ্ৰুপে এখন চুক্তিখন সাইন কৰিছিলে এটা হৈছে অল আসাম ষ্টুডেণ্ট ইউনিয়ন আৰু এটা হৈছে অল আসাম গণসংগ্ৰাম পৰিষদ হুইচ ৱাজ স্পেয়াৰহেডেড দ্য আসাম মুভমেণ্ট এই অসম ছাত্ৰ সন্থা আৰু অসম গণসংগ্ৰাম পৰিষদৰ নেতৃত্বত অসমত চলিছিলে 6 বছৰ জোৰা অসম আন্দোলন ঠিক আছে দ্য একৰ্ড ৱাজ সাইন আণ্ডাৰ ৰাজীৱ গান্ধীজ প্ৰাইম মিনিষ্টাৰশ্বিপ আৰু সেই একৰ্ডখন সাইন কৰা হৈছিল ডিউৰিং দ্য প্ৰাইম মিনিষ্টাৰশ্বিপ অফ লেট ৰাজীৱ গান্ধীজী ঠিক আছে At the core of the Assam Accord was the foreigner issue in clause 5 of the memorandum of settlement. তো আমাৰ যি মেইন ইয়াত যিটো মেমৰেণ্ডামখনৰ যিটো মেইন ইস্যু হৈছে সেইটো হৈছে ফৰেনাৰ্ছৰ ওপৰত যি ক্লজ 5 এ কৈছে দ্য ক্লজ 5 অফ দ্য একৰ্ড said March 24, 1971 as the cut-off. Anyone who had come to Assam before midnight on that day would be an Indian citizen while those who had came after would be dealt with as a foreigner. এইখনত প্ৰথম যিটো ক্লজ 5 যিটো প্ৰভিজন কোৱা হৈছে তাত কোৱা হৈছে যেন 24 মাৰ্চ 1971 চনৰ পিছত যিখিনি মানুহ অসমত আহিছে সেইখিনিক ফৰেনাৰ হিচাপে গণ্য কৰা হ'ব আৰু তাৰ আগত যিখিনি মানুহ আহিছে সেইখিনিক ইণ্ডিয়ান চিটিজেনশ্বিপ হিচাপে গণ্য কৰা হ'ব আৰু যিখিনি মানুহ মাৰ্চ 24, 1971 পিছত আহিছে তেখেতসকলক আইডেণ্টিফাই কৰা হ'ব ডিটেক্ট কৰা হ'ব এণ্ড ৰিপৰ্ট কৰা হ'ব এইটো কোৱা হৈছিলে ক্লজ 5ত এই প্ৰভিজনটো লিখা হৈছিলে আৰু এই প্ৰভিজনটোক ইউজ কৰি অসমত বৰ্তমান যি নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেন NRC আপডেটো কৰা হৈছিলে টু ইমপ্লিমেণ্ট দ্য ভেৰিয়াছ ক্লজ অফ আসাম একৰ্ড এ নিউ ডিপাৰ্টমেণ্ট হেজ বিন ষ্টেবলিছ ইন দ্য নেম অফ ইমপ্লিমেণ্টেশ্যন অফ আসাম একৰ্ড ডিপাৰ্টমেণ্ট ডিউৰিং দ্য ইয়াৰ 1986 আৰু এই অসম এই যিখিনি আসাম একৰ্ডৰ যিখিনি প্ৰভিজনছ যিখিনি ক্লজ সেইখিনিক ইমপ্লিমেণ্ট কৰিবৰ কাৰণে এটা অসমত এটা ডিপাৰ্টমেণ্টটো বনোৱা হৈছিল ডিপাৰ্টমেণ্ট অফ ইমপ্লিমেণ্টেশ্যন অফ আসাম একৰ্ড ডিপাৰ্টমেণ্ট আৰু এই ডিপাৰ্টমেণ্টটো ক্ৰিয়েট কৰা হৈছিলে ইন দ্য ইয়াৰ 1986 য'ত এতিয়া বৰ্তমান আমাৰ অসম কেবিনেটৰ মাননীয় অতুল বৰা ডাঙৰীয়া এই দপ্তৰৰ মিনিষ্টাৰ ঠিক আছে এগ্ৰিকালচাৰো আছে তেখেতৰ হাতত আৰু এই দপ্তৰটো তেখেতৰ লগত আছে বাট ন' চিৰিয়াছ এটেম্পছ ৱেৰ মেড টু ইমপ্লিমেণ্ট দ্য ৰিকমেণ্ডেশ্যন অফ দ্য একৰ্ড কিন্তু আৰ্টিকেলটোত কোৱা মতে কৈছে যেন কোনো তেনেকুৱা ৰিকমেণ্ডেশ্যন এতিয়ালৈকে চিৰিয়াছলি হোৱা নাই ফুলফিল কৰিবলৈ ক্লজ 6 অফ দ্য আসাম একৰ্ড সবতকৈ যিটো ক্লজ সবতকৈ ইম্পৰ্টেণ্ট ক্লজ ঠিক আছে সেই ক্লজটোত কোৱা হৈছিলে that appropriate constitutional, legislative and administrative safeguard will be provided to the people of Assam. অসমৰ মানুহক সাংবিধানিক ৰক্ষা কৱচ প্ৰদান কৰিব ঠিক আছে সাংবিধানিক আৰু আমাৰ অসমীয়া মানুহক যি লেজিসলেটিভ কনষ্টিটিউচনেল এই গুটেইখিনি আমাক প্ৰভাইড কৰিব এণ্ড এই দফাটোত এইটোও কোৱাইছিল যেন ইট উইল protect our cultural, social and linguistic identity and heritage of the Assamese people. ক্লজ 6ত কোৱা হৈছিলে যেন অসমীয়া মানুহক সাংবিধানিক ৰক্ষা কৱচ প্ৰদান কৰা হ'ব আৰু তাৰ লগতে যি অসমীয়াৰ সংস্কৃতি অসমীয়াৰ যি ভাষা অসমীয়াৰ যি কালচাৰ অসমৰ যি সমাজ এই সমাজ ব্যৱস্থাটোক আমি সেভ কৰিবৰ কাৰণে অধিক গুৰুত্ব প্ৰদান কৰিব why remains unimplemented কিয় আনইমপ্লিমেণ্ট হোৱা নাই বা কোনখিনি বস্তু আনইমপ্লিমেণ্ট হোৱা নাই যেনেকৈ ক্লজ 5ত কোৱা হৈছিল ডিটেকশ্যন এণ্ড ডিপৰ্টেশ্যন যিখিনি মানুহ 1971 পিছত অসমত আহিছে 24 মাৰ্চৰ পিছত তেখেতসকলক ডিটেইন কৰিব আৰু ডিটেক্ট কৰি বুলি তেখেতসকলক ডিটেইন কৰা হ'ব কিন্তু এই আৰ্টিকেলটোত কোৱা মতে দ্য একৰ্ড ৰিকোয়াৰ্ড ৰবাষ্ট মেচিনাৰী ফৰ দ্য ডিটেকশ্যন এণ্ড ডিপৰ্টেশ্যনছ ৰেকৰ্ড শ্ব 75,480 পাৰ্চনছ ৱেৰ ডিক্লেয়াৰ্ড ফৰেনাৰ্ছ টিল 31 মাৰ্চ 2016 কোৱা হৈছে যেন 75,489 মানুহক আইডেণ্টিফাই কৰা হৈছে এজ এ ফৰেনাৰ কিন্তু এতিয়ালৈকে একচুৱেল ডিপৰ্টেশ্যন হৈছে মাত্ৰ 1432টা ঠিক আছে প্ৰবলেমছ কিহৰ কাৰণে ডিপৰ্টেশ্যন কৰিব পৰা নাযায় ডিপ্ল'মেটিক ডিফিকাল্টিজ উইথ দ্য নেইবাৰিং কাণ্ট্ৰিজ আমাৰ যিবিলাক নেইবাৰিং কাণ্ট্ৰিজৰ লগত ডিপ্ল'মেটিক যেনেকৈ বাংলাদেশৰ লগত কিছুমান ডিপ্ল'মেটিক ডিফিকাল্টিজ ইয়াত হোৱা যায় তাৰপিছত শ্ল' একশ্যন বাই দ্য এডমিনিষ্ট্ৰেটিভ এজেঞ্চিজ ৰিপিল অফ চাম প্ৰায়ৰ লছ এণ্ড দ্য কমপ্লেক্স লিগেল প্ৰচেছ এইবিলাকৰ কাৰণত যদিও ইমানখিনি ইলিগেল ইমিগ্ৰেণ্টছক আইডেণ্টিফাই কৰা হৈছে কিন্তু এতিয়া বহুত কম ইমিগ্ৰেণ্টছক মাত্ৰ 1433 ইলিগেল ইমিগ্ৰেণ্টছক আমি ডিপৰ্ট কৰিব পাৰিছোঁ সিলিং এণ্ড সিকিউৰিং দ্য ইণ্টাৰনেশ্যনেল বৰ্ডাৰ যিটো ক্লজ 9ত কোৱা হৈছিল যিখিনি আমাৰ অসমৰ ভাৰতৰ ইণ্টাৰনেশ্যনেল বৰ্ডাৰখিনি সিল কৰা হ'ব ঠিক আছে বৰ্ডাৰখিনি সিল কৰি মেলি ৱেল ফেন্সিং কৰা হ'ব বা বৰ্ডাৰ সাৰ্ভিলেন্সটো এটা ৰবাষ্ট বৰ্ডাৰ সাৰ্ভিলেন্স কৰা হ'ব ইউজিং মডাৰ্ণ টেকন'লজি কিন্তু এই আৰ্টিকেলটোত কোৱা মতে দ্য একৰ্ড কল ফৰ ফিজিকেল বেৰিয়াৰ্ছ ইণ্টেনচিভ পেট্ৰলিং এণ্ড বৰ্ডাৰ ৰুট এইটোত কোৱা হৈছিল যেন ফিজিকেল বেৰিয়াৰ্ছ দিব ফেন্সিং য'ত লাগে সেইটো দিব
তাৰ ওপৰত ইণ্টেনচিভ পেট্ৰলিং যি আমাৰ অসম বাংলাদেশ বৰ্ডাৰ এইখিনিত পেট্ৰলিং হ'ব আৰু তাৰ উপৰি বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনে বনাব যাতে এটা ৰবাষ্ট ৱেত যাতে এইটো ছাৰ্ভিলেঞ্চ কৰিব পাৰে অফ 280.06 কিলোমিটাৰ ইণ্ডো বাংলাদেশ ফ্ৰণ্টিয়াৰ ইন আছাম 208 কিলোমিটাৰ অফ ফেন্সিং হেজ বিন কমপ্লিটেড কোৱা হৈছে আৰ্টিকেলটোত যদিও আমাৰ 280 কিলোমিটাৰ অসমে বাংলাদেশৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে তাৰে মাত্ৰ 208 কিলোমিটাৰহে এতিয়ালৈকে ফেন্সিং কৰা হৈছে আৰু তাৰে 71.41 কিলোমিটাৰ ৰিমেইনছ অপেন লাৰ্জলি কম্প্ৰাইজিং ৰিভাৰাইন এণ্ড শ্ব'ৰ এৰিয়া কৈছে যিখিনি শ্ব'ৰ চাপৰ এৰিয়া বা যিখিনিত ব্ৰহ্মপুত্ৰ নদী গৈছে সেই এৰিয়াখিনিক এতিয়াও আমি প্ৰটেক্ট কৰিব পৰা নাই বা সেইখিনিক এতিয়াও আমি বৰ্ডাৰটো আমি চিল কৰিব পৰা নাই ৰিভাৰাইন গেপছ এণ্ড লিগেল ডিস্পিউট অভাৰ লেণ্ড হেভ ষ্টল ফল ক্ল'জাৰ হাই টেকনলজি সলিউশ্যনছ আৰ ষ্টিল আণ্ডাৰ দ্য ষ্টাডি তো এই আৰ্টিকেলটো চিম্পলি কোৱাইছে যেন যিখিনি অসমৰ ক্লজ আছাম একৰ্ডৰ যিখিনি ক্লজ কি ক্লজ কোনটো ক্লজত কি কোৱা হৈছিলে আৰু কোনখিনি এতিয়ালৈকে ইমপ্লিমেণ্ট কৰা হোৱা নাই যেনেকৈ কৈছিল যেন ক্লজ 5ত কোৱা হৈছিল যেন যিখিনি ইলিগেল ইমিগ্ৰেশ্যন আইডেণ্টিফাই কৰিব সিহঁতক প্ৰথম ডিটেক্ট কৰি মেলি ডিপৰ্ট কৰিব কোৱা হৈছে যেন আৰ্টিকেলটোত যদিও 75,489 পাৰ্চন আইডেণ্টিফাই কৰা হৈছে তাৰে কিন্তু এতিয়ালৈকে মাত্ৰ 1,432 পাৰ্চনকে ডিপৰ্ট কৰা হৈছে তো এইখিনি কৰিব পৰা নাই কাৰণ লেক অফ লিগেল প্ৰচেছ ঠিক আছে বা আমাৰ যি নেইবাৰিং কাণ্ট্ৰিজ লগত ডিপ্ল'মেটিক কিছুমান ডিফিকাল্টিছ আছে তাৰপিছত কোৱা হৈছে যেন কনষ্টিটিউশ্যনেল এণ্ড প্ৰটেক্টিভ মেজাৰ্ছ ফৰ দ্য ইণ্ডিজিনাছ পিপুল অফ আছাম যেন আমাৰ ক্লজ 6ত কোৱা হৈছিলে সাংবিধানিক ৰক্ষা কৱচ দিব অসমীয়া জাতিক ঠিক আছে কনষ্টিটিউশ্যনেল লিগেল এণ্ড এডমিনিষ্ট্ৰেটিভ ছেফগাৰ্ড টু দ্য পিপুল অফ আছাম ক্লজ 6 প্ৰমিছ ছেফগাৰ্ড টু প্ৰটেক্ট আছামিজ আইডেণ্টিটি আফটাৰ এ লং ডিলে এ হাই লেভেল কমিটি চেয়াৰ্ড বাই ৰিটায়াৰ্ড জাষ্টিছ বিপ্লৱ শৰ্মা কমিটি মেড 67 ৰিকমেণ্ডেশ্যন এই যিটো ক্লজ 6 ইমপ্লিমেণ্ট কৰিবৰ কাৰণে অসম চৰকাৰে এখন কমিটি বহাইছিলে আণ্ডাৰ জাষ্টিছ বিপ্লৱ কুমাৰ শৰ্মা আৰু এই বিপ্লৱ শৰ্মা কুমাৰ কমিটিখনে তাৰে 67টা ৰিকমেণ্ডেশ্যন দিছিলে তাৰে বৰ্তমান চৰকাৰখনে মাত্ৰ ষ্টেট হেড এগ্ৰি টু ইমপ্লিমেণ্ট 57 ডেট ফল উইথিন ইটছ ৰেমিট যেন অসম চৰকাৰৰ হাতত যিখিনি আছে 67টা ৰিকমেণ্ডেশ্যনৰ ভিতৰত 57টা অসম চৰকাৰৰ হাতত যিকেইটা আছে সেই অসম চৰকাৰে সেই ৰিকমেণ্ডেশ্যনখিনি ফুলফিল কৰিব ঠিক আছে অসম চৰকাৰৰ আমাৰ এই যিখিনি আমাৰ তাত বহুতখিনি কথা কোৱা হৈছিলে যেনেকৈ আমাৰ ক্লজ 6ত কোৱা হৈছিলে ছেফগাৰ্ড টু আছামিজ আইডেণ্টিটি অসমীয়া আইডেণ্টিটি বা অসমীয়াসকলক সাংবিধানিক ৰক্ষা কৱচ প্ৰদান কৰিব তাত কৈছিল যে প্ৰভাইড কনষ্টিটিউশ্যনেল লেজিছলেটিভ এণ্ড এডমিনিষ্ট্ৰেটিভ ছেফগাৰ্ড টু প্ৰটেক্ট আছামিজ পিপুল কালচাৰ ছ'চাইটি এণ্ড লিংগুইষ্টিক আইডেণ্টিটি তাৰপিছত বহুতখিনি ইয়াত ইমপ্লিমেণ্টেশ্যন কিছুমান হৈছে যেনেকৈ শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ যি পাঞ্জাৱৰীত আছে ইট ৱাজ ছেট আপ আফটাৰ চাইনিং অফ আছাম একৰ্ড ঠিক আছে গ্ৰাণ্টছ গিভেন ফৰ প্ৰটেকশ্যন অফ সত্ৰ এণ্ড হেৰিটেজ চাইটছ চৰকাৰে বহুতখিনি গ্ৰাণ্ট দিছে যাতে সত্ৰবিলাক আৰু হেৰিটেজ চাইটবিলাকক প্ৰিজাৰ্ভ কৰিব পাৰে ঠিক আছে ৰিচেণ্টলি অসম চৰকাৰে এখন সত্ৰ আয়োগো বনাইছে আছামিজ লেংগুৱেজ ৰিচাৰ্চ বডি ষ্ট্ৰেগনেণ্ট ঠিক আছে অসমীয়া ভাষাৰ যি ৰিচাৰ্চ স্কুলছবিলাক ছেট আপ কৰিছে সাহিত্য সভাবিলাকক ডনেশ্যন দিছে যাতে তেখেতসকলে আকৌ লেংগুৱেজটোক ৰিভাইভ কৰিব পাৰে বা ভালকৈ সংৰক্ষণ কৰিব পাৰে মানে প্ৰথমখিনি ক্লজত কোৱা হৈছে কি এতিয়ালৈকে হোৱা নাই আৰু শেষৰ ভাগতখিনিত কোৱা হৈছে কি ক্লজ এতিয়ালৈকে ভালকৈ ইমপ্লিমেণ্ট হৈছে যেনেকৈ ক্লজ 7ত কৈছিলে ইকনমিক ডেভেলপমেণ্ট ঠিক আছে অসমীয়া মানুহৰ অসমৰ অভাৰঅল ইকনমিক ডেভেলপমেণ্টৰ ওপৰত ভাৰত চৰকাৰে লক্ষ্য ৰাখিব তাৰ ফলত কি হৈছে অসমত বগীবিল দলং ৰেল কাম ৰোড ব্ৰিজ এইখন চেংচন হৈছে আৰু বৰ্তমান কমপ্লিটো হৈ গ'ল এইখন আছাম একৰ্ডৰ পিছত অসমত বনিছে তাৰপিছত অসমত এটা ৰিফাইনাৰীও বনিছে তেল শোধনাগাৰ নুমলীগড় ৰিফাইনাৰী সেইকাৰণে এই ৰিফাইনাৰীটোক আমি হেৰি বুলি কওঁ একৰ্ড ৰিফাইনাৰী বুলি কওঁ অসম একৰ্ড চাইন কৰাৰ পিছতে অসমত আছাম গ্ৰেছ ক্ৰেকাৰ প্ৰজেক্ট বনিছে ডিব্ৰুগড়ত য'ত লেপেটকেটাত অৱস্থিত তাৰপিছত IIT গুৱাহাটী আমাৰ অসম একৰ্ড চাইন কৰাৰ পিছত হৈছে ঠিক আছে অসম একৰ্ডৰ পিছত IIT বনিছে চেণ্ট্ৰেল ইউনিভাৰ্চিটি দুখনকৈ চেণ্ট্ৰেল ইউনিভাৰ্চিটি তেজপুৰ ইউনিভাৰ্চিটি এণ্ড আছাম ইউনিভাৰ্চিটি শিলচৰ ঠিক আছে এই দুখন ইউনিভাৰ্চিটি অসম একৰ্ড চাইন কৰাৰ পিছত আহিছে এণ্ড 4 নিউ ষ্টেট ইউনিভাৰ্চিটিজ তাৰপিছত গুৱাহাটী মেডিকেল কলেজক আপগ্ৰেড কৰা হৈছে এইবিলাক যিবিলাক প্ৰভিজন আছিলে এইবিলাক আছাম একৰ্ডৰ প্ৰভিজন আছিলে আৰু সেই প্ৰভিজনবিলাক ফুলফিল কৰা হৈছে আৰু ক্লজ 8ত যিটো আছিলে চিটিজেনশ্বিপ চাৰ্টিফিকেটছ
ensure Indian citizenship certificate issued only by central government authorities. কোৱা হৈছিল যেন citizenship certificate to অকল চেণ্ট্ৰেল গভৰ্ণমেণ্টে ভাৰত চৰকাৰে সেইটো ইমপ্লিমেণ্ট কৰিব, কিন্তু সেই যিটো কাম হয় ইমপ্লিমেণ্টেশ্যন সেইটো ফুলি কমপ্লিমেণ্টেড হৈছে, ফুলি কমপ্লিটেড হৈছে, এইটো ভাৰত চৰকাৰে কৰে। ঠিক আছে, চিটিজেনশ্বিপ ষ্টেটাছ বা চিটিজেনশ্বিপ চাৰ্টিফিকেট ভাৰত চৰকাৰে দিব পাৰে। তাৰপিছত তেনেকুৱা ধৰক তোমালোকৰ এনক্ৰচমেণ্টটো প্ৰিভেণ্ট কৰিবৰ কাৰণে প্ৰিভেণ্ট এনক্ৰচমেণ্ট অন গভৰ্ণমেণ্ট লেণ্ড এণ্ড ট্ৰাইবেল বেল্টছ ব্লক, যিখিনি আমাৰ ট্ৰাইবেল বেল্ট, ঠিক আছে, গভৰ্ণমেণ্ট এৰিয়া গভৰ্ণমেণ্ট লেণ্ডবিলাকত আমাৰ এনক্ৰচমেণ্ট বন্ধ কৰাৰ কাৰণে প্ৰভিজন আছিলে। সেইকাৰণে অসম চৰকাৰে আছাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন এক্ট আনিছে 1886, এইটোক ভালকৈ ইমপ্লিমেণ্ট কৰিছে এই এক্টটোত। এভিকশ্যন ড্ৰাইভ হেপেন পিৰিয়ডিকেলি বাট এনক্ৰচমেণ্ট পাৰচিষ্ট, যদিও এভিকশ্যন ড্ৰাইভ হৈ আছে কিন্তু এতিয়াও এনক্ৰচমেণ্ট হৈ আছে চৰকাৰী বাতিবিলাকত। অসম একৰ্ডৰ আমি যিটো 1979 পৰা 1985লৈকে অসমত এটা হৈছিলে অসম আন্দোলন, যিটোক আমি কোৱা হয় আছাম এজিটেশ্যনছ। আছাম এজিটেশ্যন কিয় হৈছিলে? এগেইনষ্ট দ্য ইলিগেল মাইগ্ৰেণ্টছ, ইলিগেল ইমিগ্ৰেশ্যনছ প্ৰব্লেম। ঠিক আছে, আৰু অসম একৰ্ডখন চাইন কৰা হৈছিলে 1985 15 আগষ্ট। আৰু এই অসম একৰ্ডক ইমপ্লিমেণ্ট কৰিবৰ কাৰণে এটা নডেল মিনিষ্ট্ৰী দিয়া হৈছে, মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ উইল বি দ্য নডেল অথৰিটি। ঠিক আছে, এই যিখন অসম একৰ্ডখন ইমপ্লিমেণ্ট কৰিবৰ কাৰণে তাৰ যিটো নডেল মিনিষ্ট্ৰী হৈছে মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ। তাৰপিছত যিটো নেক্সট টপিকটো হৈছে ছন অফ দ্য ছইল এৱাৰ্ড আছাম 2025। দ্য 5th বাইএনিয়েল ছন অফ দ্য ছইল এৱাৰ্ড, বাইএনিয়েল মানে দুবছৰৰ মূৰে মূৰে। ঠিক আছে, ছইল এৱাৰ্ড আছাম 2025 অৰ্গেনাইজড বাই কেয়াৰ লুইথ ৱেৰ প্ৰেজেণ্টেড ইন তেজপুৰ। যি ছইল অফ দ্য ছইল এৱাৰ্ড, ছন অফ দ্য ছইল এৱাৰ্ড, যিটো এটা কেয়াৰ ইউনিট নামৰ এটা অৰ্গেনাইজেশ্যনে প্ৰদান কৰে প্ৰত্যেক দুবছৰৰ মূৰে মূৰে, সেইটো বৰ্তমান দিয়া হৈছিলে তেজপুৰত। চেলিব্ৰেটিং ডিষ্টিংগুইছ পাৰ্চনেলিটিজ এণ্ড ইমাৰ্জিং টেলেণ্টছ কণ্ট্ৰিবিউটিং টু আছামিজ কালচাৰ, ছ'চিয়েল, আৰ্টিষ্টিক্স এণ্ড ডেভেলপমেণ্টেল লেণ্ডস্কেপ, এই যিটো ছন অফ দ্য ছইল এৱাৰ্ড এইটো দিয়া হয়, এইটো দিয়ে প্ৰত্যেক দুবছৰৰ মূৰে মূৰে এটা অৰ্গেনাইজেশ্যন যিটোৰ নাম হৈছে কেয়াৰ লুইথছ। ঠিক আছে, আৰু এইবাৰ কেয়াৰ লুইথছে এই বঁটাটো প্ৰদান কৰিছে তেজপুৰত। ঠিক আছে, আমি এই বঁটাটো দিয়া হয় যোনে অসমীয়া কালচাৰ, অসমৰ ছ'চাইটি, অসমৰ আৰ্টিষ্টিক স্কিলছ বা ডেভেলপমেণ্টৰ কাৰণে কাম কৰিছে, স্পেচিয়েলি দ্য য়ং জেনেৰেশ্যনছ। ঠিক আছে, আৰু এইবাৰ এই বঁটাটো কাক কাক দিছে, কোনে কোনে কি বিভাগত এই বঁটাটো পাইছে, আমি সেইটো চাওঁ। ৰিকগনাইজিং আছাম আইকনছ এণ্ড ইমাৰ্জিং চেঞ্জ মেকাৰ, আৰু সেই যিখন সভা অনুষ্ঠিত হৈছিলে, য'ত বঁটা বিতৰণ অনুষ্ঠান আছিলে, তাত আমাৰ অসমৰ ইউনিয়ন মিনিষ্টাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এটেণ্ড কৰিছিলে আৰু তেখেতে প্ৰেজেণ্টখিনি এৱাৰ্ডখিনি দিছিলে। হি এম্ফেচাইজ ডেট চিনচিয়াৰিটি, ডেডিকেশ্যন এণ্ড গুড ডিডছ অফ দ্য মিনিংফুল লাইফছ এণ্ড ইনস্পায়াৰ্ড ফিউচাৰ জেনেৰেশ্যন। আমি জানো যেন তেজপুৰখন আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালা তেজপুৰৰ লগত জড়িত, বিষ্ণুপ্ৰসাদ ৰাভা তেজপুৰৰ লগত জড়িত। ঠিক আছে, ডক্টৰ ভূপেন হাজৰিকা তেজপুৰৰ লগত জড়িত। সেইকাৰণে আমাৰ যিটো জ্যোতি বিষ্ণু ফণি শৰ্মা, জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা এণ্ড ফণি শৰ্মাক, এই তিনিজনকে কোৱা হয় ট্ৰাইঅ' অফ আছামিজ কালচাৰ। তেখেতসকলে অসমীয়া কালচাৰ বহুত আগলৈ লৈ যাবৰ কাৰণে বহুত বেছি প্ৰচেষ্টা কৰিছিলে। ঠিক আছে, সেইকাৰণে এই তিনিজনক কোৱা হয় জ্যোতি বিষ্ণু ফণি, আৰু তেখেতসকলৰ প্ৰচেষ্টাতে অসমীয়া কালচাৰে, অসমীয়া সংস্কৃতিয়ে এক নতুন আশা দেখিছিলে। কোনে কোনে এৱাৰ্ড পাইছে? অৰুণ নাথে পাইছে ফৰ দ্য ফিল্ড অফ আৰ্ট এণ্ড কালচাৰ, ৰবি শংকৰ ৰবি ফৰ দ্য ফিল্ড অফ মিডিয়া, মইনুদ্দিন আহমেদে পাইছে ফৰ স্পৰ্টছ, লখিমী বৰুৱাই পাইছে ফৰ এণ্টাৰপ্ৰিনিয়ৰশ্বিপ এণ্ড সীমান্ত দাসে পাইছে ফৰ পাব্লিক ছাৰ্ভিচ। ইমাৰ্জিং টেলেণ্ট এৱাৰ্ড, এইখিনি লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড দিয়া হয়, দুটা ভাগত দিয়া হয়, এটা লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড আৰু এটা দিয়া হয় ইমাৰ্জিং টেলেণ্ট এৱাৰ্ড, যিখিনি ইমাৰ্জিং টেলেণ্ট। সুকৃতা বৰুৱাই পাইছে মিডিয়া এণ্ড কমিউনিকেশ্যনত, সংঘামিত্ৰ কলিতাই পাইছে এণ্টাৰপ্ৰিনিয়ৰশ্বিপত, ইছৰাণী বৰুৱাই পাইছে স্পৰ্টছ, হিমজ্যোতি তালুকদাৰে পাইছে আৰ্ট এণ্ড কালচাৰ, দেৱযানী বৰাই পাইছে কনজাৰ্ভেশ্যনৰ কাৰণে। এইখিনি এবাৰ মনত ৰাখি থ'ব পাৰিলে ওপৰে ওপৰে চাই যাবা, এক্সামৰ অপশ্যনত দেখিলে মনত পৰি যাব। ছ'চিয়েল ছেক্টৰৰ কাৰণে পাইছে ডক্টৰ অলকা শৰ্মা আৰু আকছৰ ফাউণ্ডেশ্যন ফৰ কণ্ট্ৰিবিউচিং টু দ্য এডুকেশ্যন এণ্ড ছ'চিয়েল আপলিফমেণ্ট। যি অক্সৰ ফাউণ্ডেশ্যনে অসমৰ এডুকেশ্যনক কৰিবৰ কাৰণে যিখিনি প্ৰচেষ্টা লৈছে, তাৰ কাৰণে অক্সৰ ফাউণ্ডেশ্যনক এই ছ'চিয়েল ছেক্টৰত এৱাৰ্ড দিয়া হৈছে।
এ চেলিব্ৰেটেড ৰুটেড ইন দ্য আছামিজ কালচাৰেল হেৰিটেজ। এই তেজপুৰ যিখন চহৰ এইখন অসমীয়া সংস্কৃতিৰ লগত বহুত বেছিকৈ জড়িত, কাৰণ এই তেজপুৰতে এসময় জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভ আৰু ফণী শৰ্মাই এই তেজপুৰখনতে বহুতখিনি মানে কালচাৰেলি বহুতখিনি এক্টিভ তেখেতসকলে কাম কৰিছিলে ইয়াত, ঠিক আছে। আৰু এই তিনিজনক কোৱা হয় ট্ৰাইঅ' অফ আছামিজ কালচাৰ। সোণোৱাল, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হাইলাইটেড হাউ দিছ আইকনছ লেড দ্য ফাউণ্ডেশ্যন অফ মডাৰ্ণ আছামিজ কালচাৰ। আৰু এই তিনিজন বিষ্ণুপ্ৰসাদ ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা আৰু ফণী শৰ্মা দেৱৰ নেতৃত্বত অসমীয়া কালচাৰে বা অসমীয়া সংস্কৃতি এটা নতুন প্ৰাণ পাইছিলে। হি এক্সপ্ৰেছ, আৰু এই তিনিজনৰ তেজপুৰখন এখন হৈছে তেজপুৰৰ লগত জড়িত থকা মানুহ ব্যক্তি। হি এক্সপ্ৰেছ কনফিডেন্স ডেট তেজপুৰ ইণ্টেলেকচুৱেল ভাইব্ৰেঞ্চি উইল কণ্টিনিউ টু ইনস্পায়াৰ ফিউচাৰ জেনেৰেশ্যন। He also noted that under the leadership of Prime Minister, the Northeast is witness a new phase of development, strengthening unity, peace and growth. তো ইয়াত তোমালোকে মনত ৰাখিবা যেন এইবাৰৰ যিখন আমাৰ হেৰি সন অফ দ্য সইল এৱাৰ্ড, এইটো এটা বাইএনিয়েল এৱাৰ্ড হয়, 2 বছৰৰ মূৰে মূৰে দিয়ে। কোনে দিয়ে, কোনটো অৰ্গেনাইজেশ্যন দিয়ে, কেয়াৰ লুইটে দিয়ে, ঠিক আছে। যোনখিনি মানুহে আছামিজ কালচাৰ, আছামিজ ছ'চাইটিত কণ্ট্ৰিবিউশ্যন কৰিছে। আৰু এটা ছেকশ্যনত এৱাৰ্ড দিয়া হয়, এটাতো লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড দিয়া হয়, আৰু এটা দিয়া হয় ইমাৰ্জিং টেলেণ্ট এৱাৰ্ডছ, ঠিক আছে। কোনে কোনে পাইছে এবাৰ চাই থ'বা। আৰু মনত ৰাখিবা যেন তেজপুৰ যিখন এখন ঐতিহ্যমণ্ডিত চহৰ, এই তেজপুৰৰ লগত জড়িত তিনিজন ব্যক্তিয়ে অসমৰ কালচাৰত তেখেতসকলৰ বহুত অৱদান আছে। আৰু তেখেতসকলক আমি চৰ্টত কওঁ জ্যোতি, বিষ্ণু, ফণী, দ্য থ্ৰী কালচাৰেল আইকন অফ আছাম। সত্ৰীয়া ডান্স মই কৈছোঁৱেই এইবাৰ নিউজত আছিলে, কাৰণ সত্ৰীয়া ডান্স ইট ইজ ওৱান অফ দ্য 8 ক্লাছিকেল ডান্স অফ আছাম, 8 ক্লাছিকেল ডান্স অফ ইণ্ডিয়া। ভাৰতবৰ্ষৰ যিটো 8টা ক্লাছিকেল ডান্সৰ ভিতৰত এটা ক্লাছিকেল ডান্স হয় সত্ৰীয়া। আৰু সত্ৰীয়া ক্লাছিকেল ডান্সৰ ষ্টেটাছ দিছিলে বাই সংগীত নাটক একাডেমি ইন দ্য ইয়াৰ 2000। এই সত্ৰীয়া যিটো ডান্স, সত্ৰীয়া নৃত্যক 2000 চনত ক্লাছিকেল ষ্টেটাছৰ ৰিকগনিশ্যন দিছিলে, ক্লাছিকেল ডান্সৰ ৰিকগনিশ্যন দিছিলে বাই সংগীত নাটক একাডেমি, ঠিক আছে। নিউজত কিয় আছিলে? দ্য সত্ৰীয়া ডান্স অফ আছাম হেজ কমপ্লিটেড 25 years of being officially recognized as মেজৰ ইণ্ডিয়ান ক্লাছিকেল ডান্স ফ্ৰম বাই সংগীত নাটক একাডেমি। 2000 চনত এইটো মনত ৰাখিব যে সত্ৰীয়াক কেতিয়া ক্লাছিকেল ডান্সৰ ষ্টেটাছ দিয়া হৈছিলে, 2000 চনত। আৰু সেই 2000 চনৰ বা 2025 চনলৈকে এটা চিলভাৰ জুবলি, এটা 25 বছৰ হ'ল, সেইকাৰণে এইকো সত্ৰীয়া ডান্স নিউজত আহিছিলে। এ ছিগনিফিকেণ্ট মাইলষ্টন চেলিব্ৰেটিং ইটছ কালচাৰেল জাৰ্ণি ফ্ৰম দ্য সত্ৰছ টু মাজুলী, সত্ৰছ অফ মাজুলী টু দ্য নেশ্যনেল ষ্টেজ। আৰু আমাৰ এই যি সত্ৰীয়া মানে সত্ৰীয়া যিটো ডান্স, ইট ৱাজ অৰিজিনেটেড ইন সত্ৰ, সেইকাৰণে নামটো আহি গ'ল সত্ৰ। শংকৰদেৱে নৱবৈষ্ণৱ ধৰ্মৰ যি ভাগৱতী ধৰ্মৰ ফিলচফিটো স্প্ৰেড কৰিবৰ কাৰণে ডিফাৰেণ্ট অংকীয়া নাট, বৰগীত, ঠিক আছে, বৃন্দাবনী বস্ত্ৰ, এই আপুৰুগীয়া বস্তুবিলাকৰ তেখেতে সৃষ্টি কৰিছিলে, যাতে মানুহৰ মাজত নিউ বৈষ্ণৱিজমৰ মুভমেণ্টৰ ফিলচফিটো আৰু বেছিকৈ আৰু ভালকৈ আমি স্প্ৰেড কৰিব পাৰোঁ। আৰু ইনিচিয়েলি এই যি সত্ৰীয়া ডান্সটো শংকৰদেৱে যেতিয়া তেখেত যেতিয়া জগন্নাথ পুৰীৰ যি মন্দিৰত তেখেতে গৈ মেলি এটা ডান্স দেখিছিলে, এই ডান্সটো আছিলে মহাৰী ডান্স। যেতিয়া তেখেতে তীৰ্থ ভ্ৰমণত গৈছিলে তেতিয়া জগন্নাথ টেম্পুল, পুৰীৰ যি জগন্নাথ টেম্পুলত এটা ডান্স দেখিছিলে, সেই ডান্সটো আছিলে মহাৰী ডান্স। আৰু মহাৰী ডান্সৰ পৰা ইনস্পায়াৰ হৈ মেলি তেখেতে অসমত আহি সৃষ্টি কৰিছিলে সত্ৰীয়া ডান্স, ঠিক আছে। A Xatriya dance is one of the India's 8 classical dance tradition, was created in 15th-16th century by Srimanta Shankardev, the great saint reformer of Assam. আৰু এই যি ক্লাছিকেল ডান্সৰ এই সত্ৰীয়া ডান্সৰ সৃষ্টি হৈছিলে 15-16 শতিকাত। আৰু এই সৃষ্টিৰ আঁৰত থকা মানুহজন হৈছে শ্ৰীমন্ত শংকৰদেৱ। তেখেতে যি নিউ বৈষ্ণৱিজমৰ ফিলচফিটো স্প্ৰেড কৰিবৰ কাৰণে ডিফাৰেণ্ট টেকনিক তেখেতে ইউজ কৰিছিলে। তেখেতে বৰগীত ৰচনা কৰিছিলে, ঠিক আছে, অংকীয়া নাট ৰচনা কৰিছিলে, বৃন্দাবনী বস্ত্ৰ বৈ উলিয়াইছিলে, ঠিক আছে। আৰু এই সত্ৰীয়া ডান্স তেখেতে প্ৰতিষ্ঠা কৰিছিলে। ইট ইভল্ভ উইথিন দ্য সত্ৰছ যিখিনি বৈষ্ণৱাছ মনেষ্ট্ৰিক ইনষ্টিটিউশ্যনছ অফ মাজুলী ৱাজ এ ডিভ'চনেল ফৰ্ম অফ এক্সপ্ৰেছিং ভক্তি, মৰেল ভাৰ্চু এণ্ড স্পিৰিচুৱেল নেৰেটিভছ থ্ৰু অভিনয়া, মিউজিক এণ্ড প্ৰিচাইজ ৰিডম পেটাৰ্ণছ। আৰু এই যিটো সত্ৰীয়া ডান্সৰ ষ্টাৰ্টিং বা সত্ৰীয়া ডান্সৰ উৎপত্তি কৰিছিলে সত্ৰত হৈছিলে, সেইকাৰণে নামটো আহিলে সত্ৰীয়া ডান্স। এই সত্ৰীয়া ডান্স যিটো জাৰ্ণি প্ৰথম ইনিচিয়েলি এজ এ ৰিচুৱেল, এজ এ
প্ৰেয়াৰ ডেইলি প্ৰেয়াৰ হিচাপে যিখিনি মেল মংছ আছিলে মেল ভকতখিনিয়ে সত্ৰত পালন কৰিছিলে তেখেতসকলে এইটো পৰিৱেশন কৰিছিলে এজ এ ডেইলি ৰিচুৱেল প্ৰেয়াৰ হিচাপে কিন্তু লাহে লাহে যেতিয়া ক্লাছিকেল লেংগুৱেজ ষ্টেটাছ পালে ক্লাছিকেল ডান্সৰ ষ্টেটাছ পালে 2000 চনত এই সত্ৰীয়া ডান্সটো গ্ল'বেল লেভেলত যাবলৈ সক্ষম হ'ল আৰু তাৰ পিছৰ পৰা উইমেনেও এই ডান্সটোত পাৰ্টিচিপেট কৰা আৰম্ভ কৰিলে যদিও ইনিচিয়েলি এই ডান্সটোত উইমেনসকলে পাৰ্টিচিপেট কৰা নাছিলে অকল যিখিনি মেল ভকত আছিলে মেল ভকতখিনিয়ে সত্ৰত এজ এ ৰিচুৱেল ডেইলি ৰিচুৱেল হিচাপে তেখেতসকলে পালন কৰিছিলে কিন্তু পিছলৈ যেতিয়া গ্ল'বেল ৰিকগনিশ্যন পালে সত্ৰীয়া ডান্সে যেতিয়া তোমালোকৰ ক্লাছিকেল ডান্সৰ ষ্টেটাছ পালে তাৰপিছত এই ডান্সটো আৰু পপুলাৰিটি বাঢ়িব ধৰিলে আৰু উইমেনসকলেও এই ডান্সটোক পাৰ্টিচিপেট কৰিব ল'লে এতিয়া সত্ৰীয়া ডান্সৰ ওপৰত প্ৰায় কুৱেশ্যন আমি দেখোঁ APSC যিবিলাক প্ৰিলিমছেই হওক বা মেইনছতো 2020 এটা কুৱেশ্যন আহিছিল ডিছকাছ দ্য অৰিজিন ইভলিউশ্যন এণ্ড কেৰেক্টাৰিষ্টিক্স অফ সত্ৰীয়া ডান্স GS পেপাৰ 5ত এই কুৱেশ্যনটো আহিছে ঠিক আছে তো সত্ৰীয়া ডান্স বেচিকেলি আমাৰ এটা অৰিজিন হৈছিলে সত্ৰত আৰু এইটো শংকৰদেৱৰ সৃষ্টি আছিলে তেখেতে যি জগন্নাথ টেম্পলৰ পুৰীৰ যি অৱস্থিত যি জগন্নাথ টেম্পল মহাৰী ডান্সৰ পৰা ইনস্পায়াৰ হৈ মেলি অসমত তেখেতে কৰিছিলে সত্ৰীয়া ডান্স আৰু যি সত্ৰীয়া ডান্সক 2000 চনত দিয়া হৈছিলে ক্লাছিকেল ডান্সৰ ষ্টেটাছ আৰু দ্য টাৰ্নিং পইণ্ট দ্য ভূপেন হাজৰিকাছ ইণ্টাৰভেনশ্যন ৱেন ডক্টৰ ভূপেন হাজৰিকা বিকাম চেয়াৰমেন অফ সংগীত নাটক একাডেমি ইন 1998 হি ডিস্কভাৰ দ্য এবচেঞ্চ অফ ফৰ্মেল এপ্লিকেশ্যনছ মানে এই যিখন আমাৰ যেতিয়া এই ক্লাছিকেল ডান্সৰ ষ্টেটাছ দিয়ে সংগীত নাটক একাডেমিয়ে আৰু আমাৰ 1998 পৰা 2003 লৈকে সংগীত নাটক একাডেমিৰ চেয়াৰমেন আছিলে আমাৰ অসমৰ ডক্টৰ ভূপেন হাজৰিকা ডাঙৰীয়া আৰু তেখেতৰ নেতৃত্বত তেখেতৰ প্ৰচেষ্টাত 2000 চনত অসমীয়া এই যি আমাৰ সত্ৰীয়া ডান্স এই সত্ৰীয়া ডান্সক ক্লাছিকেল ডান্সৰ ষ্টেটাছ দিয়া হয় আফটাৰ সেভাৰেল এক্সপাৰ্ট লেভেল ডিছকাশ্যন ডিটেইল ইভালুৱেশ্যনছ দ্য একাডেমি অফিচিয়েলি ৰিকগনাইজ সত্ৰীয়া এজ এন ইণ্ডিয়ান ক্লাছিকেল ডান্স অন November 16, 2000 16 নৱেম্বৰ 2000 চনত সংগীত নাটক একাডেমিয়ে স্বীকৃতি দিলে যে সত্ৰীয়া ডান্সো এটা ভাৰতৰ ক্লাছিকেল ডান্স সত্ৰীয়া নাটৰ ফিচাৰ্ছখিনি কি সত্ৰীয়া ইজ এ ৰিকগনাইজ এজ ক্লাছিকেল ফৰ ইটছ ষ্ট্ৰিক্ট কডিফিকেশ্যনছ স্পিৰিচুৱেল ডেপ্থ এণ্ড পাৰফৰ্মেটিভ প্ৰিচিশ্যনছ ইম্পৰ্টেণ্ট ফিচাৰ্ছ ইনক্লুড সত্ৰীয়া ডান্সৰ ইম্পৰ্টেণ্ট ফিচাৰ্ছ কি হয় ইয়াত গুৰু শিষ্য পৰম্পৰা আমি দেখা পাওঁ ৰিচ মিউজিকেল গ্ৰামাৰ বৰগীত খোল তাল এইবিলাক বাদ্যযন্ত্ৰ বজোৱা হয় ইউজ কৰা হয় কোডিফাইড বডি মুভমেণ্ট কিছুমান স্পেচিফিক গেষ্টাৰ্ছ তাত কৰিব লাগে ফুট ৱৰ্কছ আছে হেণ্ড মুভমেণ্ট আছে ঠিক আছে নেৰেটিভ বেছ আছে আৰু জেনেৰেলি যিখিনি এই আমাৰ সত্ৰীয়া ডান্স ইট ইজ ডিৰাইভ ফ্ৰম দ্য অংকীয়া নাটছ কম্প'জ বাই শংকৰদেৱা এণ্ড মাধৱদেৱ যি অংকীয়া নাটৰ যিবিলাক ষ্টৰী সেই ষ্টৰীবিলাক বা কৃষ্ণৰ লীলা সম্বন্ধীয় মাইথলজিকেল ষ্টৰীবিলাকত ডান্স আৰু ড্ৰামা ফৰ্মে প্ৰস্তুত কৰা হয় ঠিক আছে পাৰফৰ্ম কৰা হয় কষ্টিউম কি পিন্ধা হয় ইয়াত ট্ৰেডিশ্যনেল পাট চিল্ক মাটি আখৰা ষ্টেপছ এণ্ড মন'ক্ৰাইন এটায়াৰ আফলি স্পিৰিচুৱেল ইথোছ তো এইখিনি হৈছে মেইন ফিচাৰ্ছ অফ দ্য সত্ৰীয়া ডান্স সত্ৰীয়া ইজ নাও পাৰফৰ্ম এক্ৰছ ইণ্ডিয়া taught in universities and showcased internationally and researched by cultural scholars ঠিক আছে female dancer previously not allowed within monastic boundaries have become key ambassadors of the art form প্ৰথমতে ফিমেল ডান্সাৰখিনিক এলাউ কৰা হোৱা নাছিলে ঠিক আছে কিন্তু গ্লোবেল ৰিকগনিশ্যন পোৱাৰ পিছত আমাৰ উইমেনসকলো আগবাঢ়ি আহিলে আৰু এই ডান্স ফৰ্মটো বহুত বেছি পপুলাৰ হ'ল অৰ্গেনাইজেশ্যন চাছ এ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ সংগীত নাটক একাডেমি নাও এক্টিভলি ছাপৰ্ট স্কলাৰশ্বিপ ৱৰ্কশ্বপ এণ্ড পাৰফৰ্মেঞ্চ এই ডান্সৰ লগত যোন জড়িত তেখেতসকলক বা এই ডান্সটোক জীয়াই ৰাখিবলৈ যোনে চেষ্টা কৰে বা তেখেতসকলক সংগীত নাটক একাডেমি বা শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ দ্বাৰা স্কলাৰশ্বিপ ৱৰ্কশ্বপ বা পাৰফৰ্মেঞ্চ দেখুওৱা হয় ঠিক আছে সত্ৰ কিছুমান টাৰ্ম ইয়াত এক্সপ্লেইন কৰা হৈছে সত্ৰ মানে বৈষ্ণৱ মনেষ্টিক ইনষ্টিটিউশ্যন ফাউণ্ডেড বাই শংকৰদেৱা সত্ৰ ফাউণ্ড কৰিছিলে ইন অৰ্ডাৰ টু স্প্ৰেড দ্য ফিলচফি অফ নিউ বৈষ্ণৱিজম ঠিক আছে অংকীয়া নাট ওৱান এক প্লেছ ৰিটেন বাই শংকৰদেৱা ফাউণ্ডেশ্যন অফ সত্ৰীয়া ঠিক আছে ওৱান এক প্লে হয় এইখিনি বৰগীত আৰ ডিভ'চনেল সংছ এণ্ড ইট ইজ কম্প'জ বাই শংকৰদেৱা এণ্ড মাধৱদেৱা ঠিক আছে তো ইয়াত মেইন স্পেচিফিক এটা কুৱেশ্যন আছে ডিছকাছ দ্য কালচাৰেল ছিগনিফিকেঞ্চ অফ সত্ৰীয়া ডান্স ইন দ্য নিউ বৈষ্ণৱাইট ট্ৰেডিশ্যন অফ আছাম হাউ হেজ ষ্টেট পলিচি ইনফ্লুৱেঞ্চ ইট প্ৰিজাৰ্ভেশ্যন এণ্ড ক্লাছিকেল ৰিকগনিশ্যন তোমালোকে এইটো কৰিব পাৰা তাৰপিছত যিটো নেক্সট টপিকটো হৈছে সেইটো হৈছে গ্ল'বেল
Teacher Award 2025. Assam educator and block resource person Prosenjit Sharma has been selected for the Global Teacher Award 2005 by AKS Education Awards. যি AKS Education Award অসমৰ পৰা কোনে পাইছে এবাৰ মনত ৰাখিবা প্ৰসেনজিৎ শৰ্মাই পাইছে কিহৰ কাৰণে পাইছে কাৰণ এটো তেখেতে লোকেল ইনোভেশনস কিছুমান টেকনলজিক্যাল ইনোভেশনস এডুকেশন ফিল্ডত যিখিনি ৰুট লাৰ্নিঙত বেছি গুৰুত্ব দিছে ষ্টুডেণ্টৰ মেন্টৰশিপত গুৰুত্ব দিছে এই কাৰণে তেখেতক এই যেটো গ্লোবেল টিচাৰ এৱাৰ্ড 2025 টো দিয়া হৈছে অসমৰ গাক প্ৰসেনজিৎ শৰ্মাক কিহৰ কাৰণে দিয়া হৈছে তেখেতক বিকজ হি ফোকাস অন ষ্টুডেণ্ট সেন্ট্ৰিক মেথড যিখিনি ষ্টুডেণ্টখিনি লাভান্বিত হ'ব পাৰে তাৰ উপৰি ডিজিটেল এম্পাৱাৰমেণ্ট কৰিছে স্পেশালি ডিউৰিং দা কোভিড-19 সময়ত ঠিক আছে যেতিয়া স্কুল কলেজবিলাক বন্ধ হৈছিল তেখেতে ডিজিটেলি বহুত এৰিয়াত শিক্ষা প্ৰদান কৰিছিলে তাৰ উপৰি হাৰ্নেসিং আৰ্টিফিশিয়াল ইন্টেলিজেন্স ফৰ এডুকেশন আৰু যি আমাৰ আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ প্ৰয়োগ হট প্ৰয়োগ এডুকেশন তেখেতে কৰিছিলে দা গ্লোবেল টিচাৰ এৱাৰ্ড celebrates exceptional educator worldwide who demonstrated outstanding contribution to teaching innovation and community service এই যি গ্লোবেল টিচাৰ এৱাৰ্ড দিয়া হয় সেই সকল শিক্ষকক দিয়া হয় যোনে টিচিংৰ নতুন নতুন ইনোভেশন আনে ঠিক আছে তাৰ উপৰি কমিউনিটি সাৰ্ভিস প্ৰভাইড কৰে আৰু যাতে তেখেতসকলে যাতে ষ্টুডেণ্টক বহুত সহজ ভাগত বা ষ্টুডেণ্ট সেন্ট্ৰিক মেথডত যাতে তেখেতসকলে বুজাব পাৰে তো তেখেতৰ যি আমাৰ প্ৰসেনজিৎ শৰ্মা তেখেতৰ কন্ট্ৰিবিউশন কি আছে তেখেতৰ কন্ট্ৰিবিউশন হৈছে ইন 2017 he created India's first smart classroom for primary school through crowdfundingৰ জৰিয়তে তেখেতে 2017ত প্ৰথমটো ভাৰতৰ স্মাৰ্ট ক্লাছৰুম বনাইছিলে প্ৰাইমাৰী স্কুলছৰ কাৰণে প্ৰাইমাৰী স্কুল চিলড্ৰেনৰ কাৰণে তাৰ উপৰি he globally used lesson plan creator and AI tool generating 16,000 plus lesson plan daily support teachers worldwide তাৰ উপৰিও his app AI teacher has helped over 55 lakhs learners enabling self-paced learning anytime anywhere ঠিক আছে তেখেতৰ যেটো এপৰ জৰিয়তে 55 লাখৰ লাৰ্নাৰৰ বা মানুহৰ উপকৃত হৈছে ঠিক আছে তেখেত বহুত কিখন কিতাপৰ অথৰো হয় যেনেকে এ হ্যান্ডবুক অন দা ফাউন্ডেশনাল লিটাৰেসি এণ্ড নিউমেৰেসি এ টেক্সট বুকস অন আৰ্টিফিশিয়াল ইন্টেলিজেন্স এণ্ড ৰবটিক্স ক্লাছ 9 আৰু ক্লাছ 10 ৰ কাৰণে এ গাইড অন চাইল্ড সাইকোলজি এইখিনি কিতাপৰ তেখেত অথৰো হয় তো ইয়াত মনত ৰাখিবা যেটো গ্লোবেল এৱাৰ্ড হয় এই যেটো এৱাৰ্ড হয় গ্লোবেল টিচাৰ এৱাৰ্ড 2025 অসমত কোনে পাইছে প্ৰসেনজিৎ শৰ্মাই পাইছে আৰু তেখেতে প্ৰথম ভাৰতৰ প্ৰথমটো 2017 চনত ভাৰতৰ প্ৰথমটো ডিজিটেল ক্লাছৰুম বনাইছিলে প্ৰাইমাৰী ষ্টুডেণ্টছৰ কাৰণে আৰু বাকি ফেক্টছ কিনো অলপমান মনত ৰাখিবা হৰ্নবিল ফেষ্টিভেল আমি জানো এটা নাগালেণ্ডৰ এটা হেৰিটেজ ফেষ্টিভেল হয় প্ৰত্যেক বছৰে নাগালেণ্ডৰ কিছিমা ভিলেজত অনুষ্ঠিত কৰা হয় 10 দিনীয়া প্ৰগ্ৰাম 1 ডিসেম্বৰ পৰা 10 দিনলৈকে এই প্ৰগ্ৰামটো অনুষ্ঠিত কৰা হয় The government of Nagaland has signed a significant agreement. এবাৰ এটো কিয় নিউজত আছিল কাৰণ হৰ্নবিল ফেষ্টিভেল এবাৰ কিয় নিউজত আছিল কাৰণ নাগালেণ্ড গভৰ্ণমেণ্টে আৰু ব্ৰিটিছ কাউন্সিলৰ লগত এখন তেখেতে মেমোৰেন্ডাম সাইন কৰিছে যাতে আমাৰ এই নাগালেণ্ড ফেষ্টিভেলটো হৰ্নবিল ফেষ্টিভেলটো গ্লোবেল লেভেলত যাতে আমি প্ৰমোট কৰিব পাৰোঁ ঠিক আছে অৰ কান্ট্ৰি পাৰ্টনাৰ যি ইউনাইটেড কিংডম তেখেতসকলে এই ফেষ্টিভেলটোত কান্ট্ৰি পাৰ্টনাৰ হিচাপে তেখেতসকলে কাম কৰিব স্পন্সৰ কৰিব ফৰ দা হৰ্নবিল ফেষ্টিভেল 2025 and it is one of the India's largest cultural festival celebrating Naga heritage and ethnic diversity ঠিক আছে তো মনত ৰাখিবা যে হৰ্নবিল ফেষ্টিভেল ক'ত পতা হয় হৰ্নবিল ফেষ্টিভেল প্ৰত্যেক বছৰে ডিসেম্বৰ 1 ৰ পৰা ডিসেম্বৰ 10 তাৰিখে নাগালেণ্ডৰ কিছিমা ভিলেজত পতা হয় আৰু এবাৰ নাগালেণ্ড চৰকাৰে এখন ইউনাইটেড কিংডমৰ লগত এখন চুক্তি স্বাক্ষৰ কৰিছে আৰু ইউনাইটেড কিংডমে এবাৰ নাগালেণ্ড ফেষ্টিভেলক স্পন্সৰ কৰিব এজ এ পাৰ্টনাৰ কান্ট্ৰি ঠিক আছে যাৰ ফলত আমাৰ যেটো এই হৰ্নবিল ফেষ্টিভেল এটা গ্লোবেল ৰিকগনিশ্যন বা এটেনশ্যন পাব আৰু বা নাগা কালচাৰটো যেটো নাইবাৰ ট্ৰেডিশনেল ফেইথ খিনি বাহিৰতো শোকাস্টিং কৰিব পৰা যাব ঠিক আছে আমি অলপমান হৰ্নবিল ফেষ্টিভেলৰ বিষয়ে চাই লওঁ ফাৰ্ষ্ট অৰ্গেনাইজ ইন 2000 আৰু এই হৰ্নবিল ফেষ্টিভেল প্ৰথম কেতিয়া অৰ্গেনাইজ কৰা হৈছিল কোনটো চনত 2000 চনত ইট এইমছ টু প্ৰমোট ইণ্টাৰট্ৰাইবেল ইণ্টাৰেকশ্যনছ প্ৰিজাৰ্ভ নাগালেণ্ড হেৰিটেজ blending the traditional with contemporary in a harmonious display of unity held annually from December 1 to 10 in Kisema Heritage Village Nagaland আৰু এই যেটো হেৰি আমাৰ ফেষ্টিভেলটো কোনখন গাঁৱত অনুষ্ঠিত কৰা হয় কিছিমা হেৰিটেজ ভিলেজ কেতিয়ালৈকে অনুষ্ঠিত কৰা হয় ডিসেম্বৰ 1 ৰ পৰা ডিসেম্বৰ 10 লৈকে
এইবাৰ নিউজত কিয় আহিছে কাৰণ অহা ডিচেম্বৰৰ পৰা এইটো হ'ব নাগালেণ্ড হৰ্ণবিল ফেষ্টিভেল হ'ব কিন্তু এবাৰ নাগালেণ্ড গভৰ্ণমেণ্টে ইউনাইটেড কিংডমৰ লগত এখন মেমৰেণ্ডাম চুক্তি সাইন কৰিছে ফৰ পাৰ্টনাৰ কাণ্ট্ৰি হিচাপে আৰু ইয়াৰ ফলত কি হ'ব আমাৰ যিটো হৰ্ণবিল ফেষ্টিভেল যিটো নৰ্থ ইষ্টৰ ট্ৰেডিশ্যন সেইটো এটা গ্লোবেল লেভেলত স্বীকৃতি পাব বা এটা ৱৰ্ল্ড এটেনশ্যন পাব অৰ্গেনাইজ বাই নাগালেণ্ড ষ্টেট টুৰিজম এণ্ড দ্য আৰ্ট এণ্ড কালচাৰ ডিপাৰ্টমেণ্ট যি আমাৰ এইটো নাগালেণ্ডৰ ষ্টেট টুৰিজম ডিপাৰ্টমেণ্ট আৰু আৰ্ট এণ্ড কালচাৰ ডিপাৰ্টমেণ্টে অৰ্গেনাইজ কৰে য'ত ইট ইজ অলছ' নন এজ ফেষ্টিভেল অফ ফেষ্টিভেলছ এই যিখনক আমাৰ যিখন হৰ্ণবিল ফেষ্টিভেলক ফেষ্টিভেল অফ ফেষ্টিভেলছ বুলিও কোৱা হয় কাৰণ ইট শ্ব'কাষ্ট নাগা ট্ৰাইব ট্ৰেডিশ্যনছ ডান্সেছ ক্ৰাফ্ট কুজিনছ এণ্ড মিউজিকছ নাগাৰ যি সভ্যতা নাগাসকলৰ যি ডান্স ক্ৰাফ্ট খাদ্য তালিকা এই গোটেইবিলাক তাত শ্ব'কাষ্টিং কৰা হয় বা প্ৰদৰ্শনী কৰা হয় ইট ইজ অলছ' ছাপৰ্টেড বাই মিনিষ্ট্ৰী অফ টুৰিজম নৰ্থ ইষ্টাৰ্ণ কাউন্সিল এণ্ড নাগালেণ্ড টুৰিজম ডিপাৰ্টমেণ্ট এইসকল মিনিষ্ট্ৰীও কৰে ছাপৰ্ট কৰে নেম আফটাৰ দ্য গ্ৰেট ইণ্ডিয়ান হৰ্ণবিল এ কালচাৰেলি ইম্পৰ্টেণ্ট বাৰ্ড ফৰ দ্য নাগা ট্ৰাইব আৰু এই যিখন আমাৰ হৰ্ণবিল ফেষ্টিভেলটোৰ নাম আহিছে আফটাৰ গ্ৰেট ইণ্ডিয়ান হৰ্ণবিল বাৰ্ড যিটো নাগা ট্ৰাইবৰ কাৰণে এটা ইম্পৰ্টেণ্ট বা কালচাৰেলি এটা ইম্পৰ্টেণ্ট বাৰ্ড হয় চৰাই হয় তাৰপিছত যিটো নেক্সট টপিকটো হৈছে সেইটো হৈছে Nagaland developed a new high-yielding zinger variety. Nagaland University has developed a new high-yielding zinger variety named Sas-Kevu, making a major scientific breakthrough for farmers, processors, and the spice industry. Nagalandor ekhon university, jikhonok koa hoy Nagaland University, tekhetokole eta notun HIV amar zinger variety eta notun tekhetokole abiskar korise jitur naam hoise Sas-Kevu. To enukwa dhoroner question ahibo pare Sas-Kevu recently seen in news কি হয় তো it is a zinger variety ঠিক আছে বা Sas-Kevu এটা নতুন জিংগাৰ ভেৰাইটি কোনখন ইউনিভাৰ্চিটিয়ে মানে হেৰি কৰিছে কোনখন ইউনিভাৰ্চিটিয়ে প্ৰস্তুত কৰি উলিয়াইছে দেন এনসাৰ বিদা নাগালেণ্ড ইউনিভাৰ্চিটি ইয়াৰ কি ফিচাৰ্স কি এই যেটো Sas-Kevuৰ মেইন ফিচাৰ্স কিটা কি হাই yield হ'ব ঠিক আছে বেছিকৈ উৎপাদন কৰিব পৰা যাব superior dry recovery dry কন্ডিশনতো তেখেতসকল এটুক আমি হেৰি কৰিব পাৰিম খেতি কৰিব পাৰিম quality traits quality ভাল হ'ব ideal for pickles beverages culinary preparations and value added spice product আমাৰ যিবিলাক আমাৰ যেনে ধৰণে পাকঘৰত যিবিলাক সামগ্ৰী আমি ইউজ কৰোঁ তাতো আমাক হেল্প কৰিব পিকল বনাব আচাৰ বনাব হেল্প কৰিব বিভাৰেজেছ বিভিন্ন ধৰণৰ ড্ৰিংকছিং বনোৱাটো এই আমাৰ এই জিংগাৰ ভেৰাইটিটোৱে হেল্প কৰিব তাৰপিছত লুটুমাৰী ৰিজাৰ্ভ ফৰেষ্ট নিউজত আছিলে লুটুমাৰী ৰিজাৰ্ভ ফৰেষ্ট আসাম গভৰ্ণমেণ্ট ইজ প্ৰিপেয়াৰিং ফৰ এ মেজৰ এভিকশ্যন ড্ৰাইভ ইন দ্য Lutumari Reserve Forest, where nearly 5,962 bighas of protected forest had been encroached upon. So, both kini illegal settlers se goi meli tat both kini land occupy kori rakhise. So, Assam sarkare eta recently decision loise je Lutumari jikhon forest reserve ase. সেই এৰিয়াত যোনে খালি ইলিগেলি বসবাস কৰি আছে তেখেতসকলক তাৰপা এভিকশ্যন কৰা হ'ব এটা এই কিয় এভিকশ্যন কৰিব সেইটোতকৈ বেছি ইম্পৰ্টেণ্ট আমাৰ এই লুটুমাৰী ৰিজাৰ্ভ ফৰেষ্টখন ক'ত আছে এইখন আছে কামৰূপ ৰেভিনিউ সাৰ্কুল অফ নগাঁও ডিষ্ট্ৰিক্ট সৰি কামপুৰ ঠিক আছে কামপুৰ ৰেভিনিউ সাৰ্কুল অফ নগাঁও ডিষ্ট্ৰিক্ট ঠিক আছে ইয়াত হেতুৱে মনত ৰাখিব যে লুটুমাৰী ৰিজাৰ্ভ ফৰেষ্ট ৰিসেন্টলি সিন ইন নিউজ বিকজ অফ দা ইলিগেল মানে বিকজ অফ দা মেছিভ এভিকশ্যন ড্ৰাইভ কণ্ডাক্টেড বাই আসাম গভৰ্ণমেণ্ট তাৰপিছত এইখন ক'ত আছে বুলি যদি ক'ত অৱস্থিত বুলি যদি সোধে দেন এনসাৰ লিবি তোমালোকৰ কামপুৰ নগাঁও এনেকুৱা ধৰণৰ কোৱেশ্যন শুনিব পাৰে লুটুমাৰী ৰিজাৰ্ভ ফৰেষ্ট ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট অফ আসাম এনসাৰ উইল বি নগাঁও তাৰপিছত কিৰণ তামুলী চিলড্ৰেন লিটাৰেচি এৱাৰ্ড দিছে এবাৰ 2025ক কিৰণ তামুলী শিশু সাহিত্য বঁটা 2005 was conferred in যোৰহাটত এই যি সাহিত্য বঁটা চিলড্ৰেন লিটাৰেচি এৱাৰ্ডটো দিয়া হৈছে ৰিকগনাইজিং আউটষ্টেণ্ডিং কণ্ট্ৰিবিউশ্যন টু চিলড্ৰেন লিটাৰেচাৰ ইন আসাম যি শিশু সাহিত্যক যোনে বেছিকৈ কণ্ট্ৰিবিউশ্যন কৰে আউটষ্টেণ্ডিং কণ্ট্ৰিবিউশ্যন কৰে তেখেতসকলক এই বঁটাটো দিয়া হয় কিৰণ তামুলী শিশু সাহিত্য বঁটা আৰু এইবাৰ এই বঁটাটো ক'ত দিয়া হৈছে যোৰহাটত দিয়া হৈছে দ্য এৱাৰ্ডছ আৰ ইনষ্টিটিউটেড ইন মেমৰি অফ ডক্টৰ কিৰণময়ী তামুলী এ প্ৰমিনেণ্ট আছামিজ চিলড্ৰেন ৰাইটাৰ আৰু এই এৱাৰ্ডটো কাৰ মেমৰিত ইনষ্টিটিউট কৰা হৈছে কাৰ মেমৰিত ৰখা হৈছে ডক্টৰ কিৰণময়ী তামুলী তেখেত এগৰাকী অসমীয়া চিলড্ৰেন ৰাইটাৰ হয় ঠিক আছে
The award is given for original and creative children books in Assamese language. আৰু এই এৱাৰ্ডটো দিয়া হয় অৰিজিনেল এণ্ড ক্ৰিয়েটিভ চিলড্ৰেনছ বুক ফৰ আছামিজ লেংগুৱেজ ঠিক আছে যিবিলাক ক্ৰিয়েটিভ আছামিজ বা চিলড্ৰেন লিটাৰেচাৰ শিশু সাহিত্য সভাৰ যিবিলাক ক্ৰিয়েটিভ বুকছ ঠিক আছে পাব্লিছ কৰিব তাৰ ক্ষেত্ৰত এইটো দিয়া হয় আৰু এবাৰ এইটো এৱাৰ্ড কোনে কোনে পাইছে সুব্ৰত কুমাৰ দত্ত ফৰ হি ক্ৰিয়েটিভ এণ্ড অৰিজিনেল চিলড্ৰেন লিটাৰেচাৰ ফৰ হিজ নভেল মটো তো মনত ৰাখিবা আমিও জানো যেন এনেকৈ বুকছ এণ্ড অথৰ প্ৰায় কুৱেশ্যন আহে এবাৰো APSC যদি তোমালোকে প্ৰশ্নখন চোৱা প্ৰিলিমছৰ প্ৰায় 4টা নে 5টা কুৱেশ্যন বুকছ এণ্ড অথৰৰ ওপৰত কৰিছে কোনখন কিতাপ কোনে লিখিছে তো মনত ৰাখিবা মটো এখন লিখিছে সুব্ৰত কুমাৰ দত্ত যিখন এখন চিলড্ৰেন লিটাৰেচাৰ হয় নভেল হয় শিশু সাহিত্যিক নভেল হয় ডক্টৰ ডালিমা কাকতি ফৰ চিলড্ৰেন লিটাৰেচাৰ ৰিভিউ ফৰ শিশুৰ মন আৰু অসমীয়া শিশুৰ সাহিত্য চমকীয়া এইখন কিতাপৰ কাৰণে তেখেতে পাইছে সঞ্জীৱ বৰাই পাইছে ফৰ ইলাষ্ট্ৰেশ্যন ইন মটোত যি ইলাষ্ট্ৰেশ্যন কৰিছিলে বনলতা পাব্লিছিং হাউচ গুৱাহাটী ফৰ দ্য কণ্ট্ৰিবিউশ্যন টু আছামিজ চিলড্ৰেনছ বুক পাব্লিছিং আৰু যি বনলতা পাব্লিছিং হাউচ আছে যি গুৱাহাটীত তেখেতসকলে পাব্লিছিং হাউচ হিচাপে তেখেতসকলক দিছে আৰু তেখেতসকলে বহুত বেছি চিলড্ৰেন লিটাৰেচাৰ পাব্লিছৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিছে তো কিৰণময়ী তামুলী কোন হয় তেখেতৰ বিষয়ে অকণমান জানি লোৱাটো দৰকাৰ কিৰণময়ী তামুলী ৱাজ এ লিডিং আছামিজ চিলড্ৰেন ৰাইটাৰ known for blending imagination with scientific curiosity তেখেতক অসমীয়া সমাজে বা অসমীয়া চিলড্ৰেন লিটাৰেচাৰত তেখেতৰ এটা বিৰাট ডাঙৰ দখল আছে তেখেতক সবেই জানে কাৰণ তেখেতে ইমাজিনেশ্যনক ইউজ কৰি মেলি কিছুমান চাইণ্টিফিক কিউৰিয়চিটিক বঢ়াবৰ কাৰণে ডেভেলপ কৰিবৰ কাৰণে চিলড্ৰেনৰ কাৰণে তেখেতে লিটাৰেচাৰ কম্প'জ কৰে চি ৱাজ ফিজিচিয়ান বাই প্ৰফেশ্যন হু কণ্ট্ৰিবিউটেড টু আছামিজ চিলড্ৰেন লিটাৰেচাৰ তেখেতৰ যি প্ৰফেশ্যন ফিজিচিয়ান বাই প্ৰফেশ্যন হয় আৰু তেখেতে বহুতখিনি অসমীয়া শিশু সাহিত্যক অৱদান শিশু সাহিত্যিক লিটাৰেচাৰৰ ক্ষেত্ৰত অৱদান কৰিছে হাৰ নভেল অপৰাজয় ৱাজ পাব্লিছ বাই নেশ্যনেল বুক ট্ৰাষ্ট ইণ্ডিয়া হুইচ ৱাজ লেটাৰ ট্ৰান্সলেটেড ইনটু হিন্দী তেখেতৰ যিখন এখন বিখ্যাত নভেল অপৰাজয় ঠিক আছে অপৰাজয় ৱাজ পাব্লিছ বাই নেশ্যনেল বুক ট্ৰাষ্ট যি ভাৰত চৰকাৰ নেশ্যনেল বুক ট্ৰাষ্টে এইখন অপৰাজয়খন ট্ৰান্সলেট কৰি মেলি হিন্দীলৈ ট্ৰান্সলেট কৰিছে অনুবাদ কৰিছে নেশ্যনেল বুক ট্ৰাষ্ট অলছ' পাব্লিছড হাৰ চিলড্ৰেন বুক সহা আৰু কাছৰ দৌৰ সহা আৰু আমাৰ কাছৰ যি আমি ৰেচ আমি সদায় সৰুৰ পৰা শুনো ঠিক আছে ইন আছামিজ হিন্দী এণ্ড ইংলিছ তেখেতৰ যি এখন চিলড্ৰেন বুক সহা আৰু কাছৰ যিটো এটা মৰেল ষ্টৰী ঠিক আছে এই কিতাপখন অসমীয়া হিন্দী বা ইংলিছ ভাষাটো নেশ্যনেল বুক ট্ৰাষ্টে পাব্লিছ কৰিছে ঠিক আছে হি ৰোট হেল্থ এণ্ড মেডিকেল ছায়েন্স ফৰ চিলড্ৰেন ৰেগুলাৰলি ইন দ্য চিলড্ৰেন মেগাজিনছ মৌচাক এণ্ড নতুন আউখাৰ ঠিক আছে নতুন আউখাৰ আৰু মৌচাকত তেখেতে মেডিকেল ছায়েন্সৰ ওপৰতো বা চিলড্ৰেনৰ কাৰণে মেডিকেল ডেভেলপমেণ্টৰ কাৰণে বহুতখিনি তেখেতৰ পাব্লিকেশ্যন আহি থাকে তাৰপিছত লাষ্ট যিটো টপিক আজিৰ সেইটো হৈছে শ্বহীদ স্মাৰক ক্ষেত্ৰ ঠিক আছে দ্য আছাম চিফ মিনিষ্টাৰ ৰিভিউ দ্য ফাইনেল প্ৰিপেৰেশ্যন ফৰ দ্য ইনাগুৰেশ্যন অফ শ্বহীদ স্মাৰক ক্ষেত্ৰ এট বৰগাঁও এই শ্বহীদ স্মাৰক ক্ষেত্ৰখন ক'ত আছে মনত ৰাখিবা বৰাগাঁৱত আছে চিডিউল অন 10 ডিচেম্বৰ ঠিক আছে আৰু যিখন আমি জানো যেন অসমৰ 10 তাৰিখে ডিচেম্বৰ 10 তাৰিখে প্ৰত্যেক বছৰে পালন কৰা হয় শ্বহীদ দিৱস হিচাপে কাৰণ অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰ ডাঙৰীয়াৰ এই শ্বহীদ দিৱসতে তেখেতৰ এই 10 ডিচেম্বৰ তাৰিখতে তেখেতৰ মৃত্যু হৈছিলে আৰু তেখেতৰ মেমৰিত প্ৰত্যেক বছৰে 10 ডিচেম্বৰ দিনটোক আমি পালন কৰোঁ শ্বহীদ দিৱস বুলি আৰু যি আছাম এজিটেশ্যন হৈছিলে 1979 to 1985 এগেইনষ্ট দ্য ইলিগেল ইমিগ্ৰেশ্যনছ তাত 855 জন শ্বহীদ হৈছিল 855 জন অসমীয়া মানুহৰ শ্বহীদ হৈছিল আৰু তেখেতসকলৰ মেমৰিতে এই শ্বহীদ স্মাৰকখন বনাই আছে গুৱাহাটীৰ বৰাগাঁৱত শ্বহীদ দিৱস ইজ অবজাৰ্ভ এভৰি ইয়াৰ অন 10 ডিচেম্বৰ ইন আছাম ইন অনাৰ অফ দ্য মাৰ্টিয়াৰ অফ দ্য আছাম এজিটেশ্যনছ তো যিখিনি আছাম এজিটেশ্যনৰ যিখিনি মাৰ্টিয়াৰ সেই মাৰ্টিয়াৰখিনি মেমৰিত প্ৰত্যেক বছৰে 10 ডিচেম্বৰত শ্বহীদ দিৱস হিচাপে পালন কৰা হয় দ্য ডে কমেমৰেটছ দ্য ডেথ এনিভাৰ্চাৰী অফ খৰ্গেশ্বৰ তালুকদাৰ দ্য ফাৰ্ষ্ট মাৰ্টিয়াৰ অফ আছাম মুভমেণ্ট অসম মুভমেণ্টৰ প্ৰথম মাৰ্টিয়াৰ কোন আছিলে প্ৰথম শ্বহীদ কোন আছিলে খৰ্গেশ্বৰ তালুকদাৰ হি ৱাজ কিল অন ডিচেম্বৰ 10 1979 ডিউৰিং এ প্ৰটেষ্ট মেকিং দ্য ডেথ চিম্বলিক ফৰ দ্য এণ্টায়াৰ এজিটেশ্যনছ দ্য ডে অনাৰ্ছ দ্য মাৰ্টিয়াৰ্ছ অফ আছাম এজিটেশ্যনছ যিটো অসম এজিটেশ্যন অসমত চলিছিল ফ্ৰম 1979 to 1985 এগেইনষ্ট ইলিগেল ইমিগ্ৰেশ্যনছ এণ্ড ফৰ দ্য প্ৰটেকশ্যন অফ আছামিজ আইডেণ্টিটি তো আমাৰ যিখন শ্বহীদ স্মাৰক ক্ষেত্ৰ মাৰ্টিয়াৰ কলম ইজ এ লেণ্ডমাৰ্ক মেমৰিয়েল বিল টু অনাৰ দ্য মাৰ্টিয়াৰ্ছ অফ দ্য আছাম এজিটেশ্যনছ ক'ত বনি আছে বৰাগাঁও গুৱাহাটীত এগেইনষ্ট
इलीगल इमिग्रेशन एंड द प्रोटेक्शन ऑफ आसामीज आइडेंटिटी PDF मिल जाएगा ठीक है द शहीद स्मारक क्षेत्र इज ए लैंडमार्क मेमोरियल ठीक है आसाम मुवमेंट ए मास मुवमेंट लेड बाय ऑल आसाम स्टूडेंट यूनियन मन रखा जेन आसाम एजिटेशन केतिया चलिছিল 1979 टू 1985 और ये आसाम एजिटेशन दुटा अर्गेनाइजेशने लीड কৰিছিলে এটা হৈছে অল অসম ষ্টুডেণ্ট ইউনিয়ন আৰু এটা হৈছে অল অসম গণসংগ্ৰাম পৰিষদ এই যে 1985 যি চুক্তি সাইন হৈছিলে যি অসম একৰ্ড সাইন হৈছিলে এই অসম একৰ্ড সাইন কৰিছিলে ভাৰত চৰকাৰ অসম চৰকাৰ আৰু অসমৰ দুটা অৰ্গেনাইজেশনে ঠিক আছে দুটা প্ৰেছাৰ গ্ৰুপ আছিলে নামকেইটা মনত ৰাখিবা অল আসাম ষ্টুডেণ্ট ইউনিয়ন অসম গণসংগ্ৰাম পৰিষদ APSC কুৱেশ্যন বিলাকত প্ৰায় আহে ডিপাৰ্টমেণ্টেল এক্সাম বিলাকত এইবিলাক কুৱেশ্যন ঠিক আছে rooted in the demands for sovereignty, protection and indigenous right ended with the signing of Assam Accord. আমাৰ যিখন এটা শহীদ স্মাৰকখন বনাই আছে শহীদ স্মাৰকখনত জেনেৰেলি 98 বিঘা মাটিত বনোৱা হৈছে বৰাগাঁৱত গুৱাহাটীৰ ঠিক আছে ফাউণ্ডেশ্যন ষ্টোন লেড ইন 2019 এজ পাৰ ইমপ্লিমেণ্টিং দ্য আসাম একৰ্ড আৰু এটা আসাম একৰ্ডৰ প্ৰভিজনত আছিলে যেন যিখিনি শহীদ আছিলে তেখেতসকলৰ নামত এখন স্মাৰক বনিব লাগে এখন মেমৰিয়েল পাৰ্ক বনিব লাগে আৰু সেইটোৰে ফুলফিল কৰিছে 2019 চনত প্ৰথম তেখেত তাৰ কাম আৰম্ভ কৰিছে আৰু এটা 2025 চনৰ আমাৰ ডিসেম্বৰৰ 10 তাৰিখৰ ভিতৰত তাত এখন উদ্বোধনী কৰা হ'ব ঠিক আছে য'ত পাব্লিক লিয়াৰিং স্পেচ থাকিব অডিটৰিয়াম থাকিব প্ৰেয়াৰ হল থাকিব সাইকেল ট্ৰেক থাকিব এইবিলাক হৈছে ফিচাৰ শহীদ স্মাৰকখনৰ কি বস্তু থাকিব ঠিক আছে এইটো যোৱা সপ্তাহৰ কাৰেণ্ট এফেয়াৰ্স আছিলে ফ্ৰাইডে টু ফ্ৰাইডে আৰু নেক্সট ফ্ৰাইডে টু ফ্ৰাইডে আমি অহা সপ্তাহত কভাৰ কৰিম ঠিক আছে থেংক ইউ